Hello everyone, I welcome you all to another session on ancient history. So আজি আমি আকৌ পঢ়িম আমাৰ যোনটো কালি অলপমান থাকি গৈছিল about the Mauryan period. আমি তাৰ পৰা আজি continue কৰিম and we'll go on till learning the post-Gupta and the Gupta period. ঠিক আছে, Gupta and the post-Gupta period. আজি আমি try কৰিম কি আমাৰ এই যোনটো timeline আমি start কৰিছিলো on the first day. আমি সেই timeline টো continue কৰো and সেই timeline টো আমি আজি পঢ়িব পাৰো. Okay. তো সব মানুহ প্ৰথম join কৰি লওক. আৰু অলপ মানুহ জয়েন কৰিলে আমি ষ্টাৰ্ট কৰিব পাৰো Okay, good evening everyone, good evening. Hello, good evening. Okay, so let us start with কালি আমি যৰ পৰা বন্ধ কৰিছিলো আমি ষ্টপ কৰিছিলো আমি Mauryan Empire খন পঢ়ি আছিলো and কালি আমি যত ৰখিছিলো that was Ashoka. ঠিক আছে, তো আজি আমি কৰিম today we will be doing from Ashoka the great বুলি আমি জানো. ঠিক আছে, আমি Mauryan Empire খনৰ ডাইনেষ্টি কিটা কথা পঢ়িলো অলপমান ৰিক্যাপ কৰিম তোমালোকৰ কাৰণে Mauryan Empire ডাইনেষ্টি কিটা কি আছিল we had the Haranyaka dynasty, we had the Shishunaga dynasty, then we had the Nanda dynasty and then eventually we had the Mauryan dynasty. এটা Mauryan dynasty আমি ৰজা বিলাকৰ কথা কালি পঢ়ি হৈছিলো এটা আমি পঢ়িলো Chandragupta Maurya, then we learned about Bindusara ইমান একো contribution নাই and তাৰ পিছত Bindusara যোনটো লৰা আছে his name was Ashoka. And Ashoka বহুত খিনি contribute কৰিছিল to the Mauryan Empire. ঠিক আছে, এটা এটো কোৱা হয় কি Mauryan Empire খন যেতিয়া আছিল Mauryan Empire was at the top of its power, the peak of its power during the time of Ashoka. এটো কিয় কোৱা হয় and also বহুত historians আমাক এটো বস্তু কয় কি Ashoka is supposedly one of the greatest rulers India has ever seen. ঠিক আছে, তো আমি হেতু এনালাইজ কৰিম ওয়েস্টার্ন হিস্টোরিয়ানসৰ কথাটো খসা নে মিছা কালি মই আপোনালোকক এটা বস্তু শিকাইছিলো কি ওয়েস্টার্ন হিস্টোরিয়ানসৰ কথাবিলাক সদায় খসা নহয় হয় নহয় কিয়কি বহুত বায়াসনেস সিহঁতৰ বহুত আছে সিহঁতৰ কিছুমান পার্সপেক্টিভ আছে কিছুমান প্ৰপাগান্ডা আছে কিয়কি আমাৰ ওপৰত থপিবৰ কাৰণে ট্রাই কৰে ওকে তো আজি আমি হেতু ট্রাই কৰিম বুজিব ট্রাই কৰিম কি অশোকা খসাকে গ্ৰেটেষ্ট আছিল কালি মই চন্দ্ৰগুপ্ত মৌৰ্যৰ কথা কৈছিলো যোনে আমাৰ সেলেকাস নিকেটৰ আলেকজান্ডাৰৰ সব ওয়ান অফ দ্য মোস্ট পাওয়ারফুল জেনারেলস তাক হাৰাই পেলাই ইণ্ডিয়াৰ পৰা খেদি পঠাই দিছিল we talked about Chandragupta Maurya and how he is one of the most brilliant kings we have ever seen. Let's talk about Ashoka, his grandson. Ashoka keneka asil, Ashoka's policies bila keneka asil. Eta bohote jane Ashoka was non-violent. Thik ase, we'll talk about it. Kalinga War, sobe jane. Hon no, sobe jane na jane. Ashoka kotha to I hope sobe jane. At least kahani to I guess sobe khunise. Hone nai. At least kahani to sobe khunise. Okay. So let us start with Ashoka's basic understanding ki Ashoka jeta power ahisile kikhini samoyar political scenario to keneka ase. ঠিক আছে, তো এটা মোক পটককে চ্যাটৰ এটা ক্লিয়াৰ এটা হেৰি লাগে কি আপোনালোকে ইতিয়ালৈকে সবখিনি বুজি পাইছে নে নাই পোৱা ইতিয়ালৈকে সবে যোনখিনি আমি পঢ়িছো সেইখিনি ক্লিয়াৰ আছে নে নাই প্লিজ গিভ মি ইন দ্য চ্যাট পটাপট and now we'll be talking about সেইখিনি সময়ত যেতিয়া অশোকা পাৱাৰলে আহিছিলে সেইখিনি সময়ত অলমোস্ট গোটে ইণ্ডিয়াখন almost the entire Indian subcontinent was captured. Almost the entire Indian subcontinent was already captured by his grandfather, great-grandfather, Chandragupta Maurya. Almost a good area to white color di mark kori asu, good area to already capture kori loisile Chandragupta Maurya. ঠিক আছে, এতিয়া যোনটো এৰিয়া বাকি থাকি গৈছিল ন হেতু আছিল এই সৰু এৰিয়াটো
প্ৰেজেন্ট ডে ওড়িশা সেইখিনি সময়ত ইয়াতে এখন এম্পায়াৰ আছিল যাৰ নামটো আছিল কালিংগা ঠিক আছে সেইখিনি সময়ত এখন সৰু এম্পায়াৰ এটা আছিল সাইডত যাৰ নামটো আছিল কালিংগা ঠিক আছে এতিয়া এই কালিংগাখন অশোকাৰ কাৰণে বহুত ইম্পৰ্টেন্ট আছিল কোনোবাই মোক ক'ব পাৰিব নেকি কি why was কালিংগা so important অশোকাই কিয় কাৰণে কালিংগাখন ক্যাপচাৰ কৰিব খুজিছিল ইয়াৰ বহুত কিটা কাৰণ আছে প্ৰথম কাৰণ অলৰেডি গোটেই ইণ্ডিয়ান সাবকন্টিনেন্ট অলমোস্ট দি এন্টায়াৰ ইণ্ডিয়ান সাবকন্টিনেন্ট was captured by অশোকা হয়নে নহয় অলৰেডি অলমোস্ট গোটেই ইণ্ডিয়াখন ক্যাপচাৰ কৰি লৈছিলে এটা সৰু এৰিয়া বাকি থাকি গৈছিল তো এটা ৰজাৰ প্ৰেষ্টিজটো কথা আছে কি মই গোটেইখনটো ক্যাপচাৰ কৰিলোৱে এই অলপমান ক্যাপচাৰ কৰিলো ঠিক আছে সেকেন্ড পইণ্ট হয় ট্ৰেড আপোনালোকে চাব পাৰে কি কালিংগা প্ৰেজেন্ট ডে ওড়িশা ক'ত আছে সাগৰৰ ওচৰত আছে তো ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট কি যদি ইণ্ডিয়াক বা সেইখিনি সময়ত ৰজাবিলাকক ট্ৰেড কৰিব লাগে উইথ সাউথ ইষ্ট এছিয়া উইথ চাইনা এইটো এটা বহুত ইম্পৰ্টেন্ট লোকেশ্যন হয় সদায় এটা বস্তু মন কৰিব কি সাগৰৰ ওচৰত থকা জেগাবিলাক বহুত ইম্পৰ্টেন্ট হয় ইণ্ডিয়াৰ যিমান ইম্পৰ্টেন্ট টাউন আছে এইবিলাক বেছিভাগ সাগৰৰ ওচৰত থাকে সাগৰৰ ওচৰত থাকিলে কিয় ইম্পৰ্টেন্ট হয় বিকজ বেছিভাগ ট্ৰেড সাগৰেদি হয় ঠিক আছে বেছিভাগ ট্ৰেড সাগৰেদি কৰা যায় ঠিক আছে তো অটোমেটিকলি যোনবিলাক পোৰ্ট সিটিজ হয় এইবিলাক অটোমেটিকলি হিষ্টৰিকেলি বহুত ইম্পৰ্টেন্ট আপোনালোকে অলৰেডি মডাৰ্ন ইণ্ডিয়া কমপ্লিট কৰিছে এণ্ড আই হোপ ইউ অল আণ্ডাৰষ্টুড দ্য ইম্পৰ্টেন্স অফ পোৰ্টছ যেটা ব্ৰিটিছে আহি পেলাই ইণ্ডিয়াত ক্যাপচাৰ কৰিছিলে সিহঁতি প্ৰথম কি ক্যাপচাৰ কৰিছিলে সিহঁতি প্ৰথম গোটেই কোষ্ট লাইনটোৰ ওচৰৰ এৰিয়াবিলাক ক্যাপচাৰ কৰিছিলে হয়নে নহয় আপোনালোকে এংলো মাইসোৰ ৱাৰৰ কথা পঢ়িছে চাগে এংলো মাইসোৰ ৱাৰত যেতিয়া ব্ৰিটিছে মাইসোৰখন লাহে ক্যাপচাৰ কৰিছিলে সিহঁতি কি কৰিছিলে মাইসোৰৰ যোনবিলাক কোষ্ট লাইনৰ জেগা হয় সেইখিনি আগতে ক্যাপচাৰ কৰিছিল তাৰ পিছত মাইসোৰৰ ভিতৰলৈ সোমাইছিল ব্ৰিটিছে সদায় প্ৰথম কোষ্ট লাইনটো ক্যাপচাৰ কৰিছিল যাতে ইণ্ডিয়াত বাহিৰৰ হেল্প আহা বন্ধ হৈ যাওক এণ্ড ব্ৰিটিছে নিজৰ আৰ্মি নিজৰ ৰিসোৰ্সেছ পঠাই ৰাখিব পাৰে এণ্ড দেন সিহঁতি লাহে বাকি ইণ্ডিয়াখন ক্যাপচাৰ কৰা আৰম্ভ কৰিছিল তো কোষ্ট লাইন সদায় আমাৰ কাৰণে ইম্পৰ্টেন্ট আছে তো হেনেকে কালিংগাখন অশোকাৰ কাৰণে অশোকাৰ যোনটো ৰুল আৰু ইমান ডাঙৰ এটা এম্পায়াৰ কি বনাইছিলে তাৰ গ্ৰেট গ্ৰাণ্ডফাদাৰ্সে বনাইছিলে তাৰ ফাদাৰে বনাইছিলে হয়নে নহয় তো অশোকাৰ কাৰণে ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট কি অশোকাই এই এৰিয়াটো ক্যাপচাৰ কৰক কালিংগাখন ক্যাপচাৰ কৰক ঠিক আছে এটা ইয়াতে এটা বহুত ইন্টাৰেষ্টিং কাহিনী ষ্টাৰ্ট হয় যেতিয়াৰ পৰা অশোকা পাৱাৰত আহে এণ্ড হি কামছ এণ্ড হি ৱান্টছ টু ক্যাপচাৰ কালিংগা ঠিক আছে তাৰ পৰা ধুনীয়া এটা কাহিনী ষ্টাৰ্ট হ'ব ধৰে এতিয়া এই কাহিনীটো কি হয় লেটছ আণ্ডাৰষ্টেণ্ড ঠিক আছে এতিয়া কালিংগাৰ যোনবিলাক ৰজা আছিল সিহঁতিটো বহুত সৰু ৰজা হয় কম্পেয়াৰ্ড টু অশোকা ইমান পাৱাৰফুল গোটেই মৌৰ্যন এম্পায়াৰখন মাগধা was the most powerful Mahajanapata we already studied that হয়নে নহয় তো যেতিয়া এতিয়া কালিংগাৰ ৰজাবিলাকে এটা বস্তু জানিছিলে কি ডাইৰেক্ট কনফ্ৰণ্টেশ্যনত ডাইৰেক্ট ৱাৰফেয়াৰত অশোকাক হাৰুৱাটো ইমান ইজি নহয় ঠিক আছে বিকজ মৌৰ্যন আৰ্মি ইমান ডাঙৰ আৰ্মি হয় এলেকজাণ্ডাৰৰ যদি কোনোবাই মিলিটাৰী কমাণ্ডাৰক খেদি পঠাব পাৰে ভাবক কি সিহঁতি কিমান পাৱাৰফুল হ'ব হয়নে নহয় তো সিহঁতি ভাবিলে কি লেটছ ডু ওৱান থিং লেটছ ইউজ গাৰিলা ৱাৰফেয়াৰ আপোনালোকে এই টাৰ্মটো শুনা পাইছে চাগে গাৰিলা ৱাৰফেয়াৰ মানে কি হয় কি হঠাৎ আহিব এটাক কৰিব এণ্ড পলাই গুচি যাব that is called surprise attacks এই বস্তুটো শিৱাজীয়ে বহুত ইউজ কৰিছিল উইথ অৰংজেব ঠিক আছে শিৱাজী আপোনালোকে সবে শুনিছে চাগে শিৱাজীৰ কথা শিৱাজীয়ে এই বস্তুটো বহুত ইউজ কৰিছিলে উইথ অৰংজেব ঠিক আছে গাৰিলা ৱাৰফেয়াৰ ঠিক আছে হঠাৎ ক'বাৰ পৰা জংগলৰ পৰা ওলাই আহিব এটাক কৰিব এনেকৈ পলাই গুচি যাব জংগল ডাইৰেক্ট কনফ্ৰণ্টেশ্যন নকৰে বিকজ ডাইৰেক্ট কনফ্ৰণ্টেশ্যন সিহঁতৰ একো চান্সে নাই অশোকাৰ লগত যুদ্ধ কৰা ঠিক আছে কিন্তু এই যে কালিংগা ৱাৰখন হ'ল অশোকাই নিজৰ বহুতখিনি আৰ্মি প্ৰথমত হেৰাব লগা হৈছিল ডিউ টু দ্য গাৰিলা ৱাৰফেয়াৰ টেকটিক্স অফ দ্য ৰুলাৰ্ছ অফ কালিংগা ঠিক আছে তো যেতিয়া অশোকাৰ খং উঠি গ'ল অশোকাই ক'লে কি নাই এতিয়াতো মই গোটেই কালিংগাখনক ফ'ৰ্চ দবাই দিম এণ্ড সি গোটেই নিজৰ ডাঙৰ আৰ্মিটো লৈ পেলাই সোমাই গ'ল কালিংগা এতিয়া যেতিয়া কালিংগাত অশোকা সোমাই আহিলে ইমান এতিয়া যিমানেই সিহঁতি গাৰিলা ৱাৰফেয়াৰ কৰিলো এটা ডাঙৰ আৰ্মি যেতিয়া একেলগে সোমাই আহে তেতিয়া কি কৰিব পাৰিব একো কৰিব নোৱাৰে হয়নে নহয় তো যেতিয়া এটা ডাঙৰ আৰ্মি সোমাই আহিলে তে বহুত মানুহ মৰিলে সেই কাজিয়াখনত ইট ৱাজ এ ভেৰি ব্লাডি ৱাৰ বহুত ব্লাডশ্বেড হৈছিলে এই ৱাৰখন ব্লাডশ্বেড এইটো কাৰণে হৈছিলে বিকজ এটা গোটেই মানুহখিনি ৰেজিষ্ট কৰিছিলে ছেকেণ্ড গাৰিলা ৱাৰফেয়াৰ বহুত ইউজ কৰিছিলে তো অশোকাৰো মানুহ বহুত মৰিছে এনেকা নহয় কি অকল কালিংগাৰে মানুহ মৰিছে অশোকাৰো মানুহ বহুত মৰিছিল ঠিক আছে তো সেইকাৰণে অশোকাৰ বেয়া লাগিছিল এনিমিক মাৰিলে কাৰো বেয়া নালাগে নিজৰ মানুহ মৰিলেহে মানুহৰ বেয়া লাগে বুজি পাই আছে অশোকাৰ এইটো যে কোৱা যায় কি কালিংগা ৱাৰৰ পিছত অশোকাৰ মনচন বহুত বেয়া হৈ গৈছিলে কি ডিড নট ৱান্ট টু এক্সপাণ্ড ফাৰ্ডাৰ এইটো বিকজ অশোকাৰ নিজৰ চলজাৰ্ছ বহুত মৰিছিলে এই ৱাৰখনত এণ্ড সেইকাৰণে অশোকাৰ ইভেঞ্চুৱেলি কি অশোকাই এই ৱাৰখনৰ পিছত ৰিয়েলাইজ কৰে কি ৱাৰ যেতিয়া আমি কৰি থাকোঁ আমাৰ বহুত মানুহ মৰে এণ্ড অশোকা ৱাজ ডিপলি চেডেণ্ড বাই দ্য লছ অফ লাইফ দেট হেপেণ্ড ডিউৰিং দ্য কালিংগা ৱাৰ হয়নে নহয় তো তাৰপিছত অশোকাই এটা এনেকা এটা ডিচিশ্যন লয় যোনটোৱে আমাৰ ইণ্ডিয়ান হিষ্ট্ৰী কোৰ্চটো অল্টাৰ কৰি দিয়ে ঠিক আছে সেই ডিচিশ্যনটো আছিল কি অশোকাই কয় কি ফ্ৰম নাও অন আই উইল বি আ নন এগ্ৰেছিভ ৰুলাৰ অশোকা এটা এনেকা ডিচিশ্যন লয় কি অশোকাই কয় কি আৰু মই
as a Raja, as a king of the Magad, as a king of Magadha, as a king of the most powerful Mahajanapada of India, as a king of the most powerful kingdom of India, I would no more expand my kingdom. I will choose to foster peace. Ashokai kole ki moi aru kazia pesal nokoru, moi aru I will not acquire any new territory, moi notun territory capture nokoru, moi kaku karu upor aggression nedekhao. I will now only what? I will now only foster peace. মই অকল পিচ স্প্ৰেড কৰিম ঠিক আছে তো অশোকাই ক'লে কি নাই হৈ গ'ল বহুত কাজিয়া পেচাল হৈ গ'ল কাজিয়া কৰিলে মানুহ বহুত মৰে এইটো দৰকাৰ নাই কাজিয়া পেচাল একো দৰকাৰ নাই অলৰেডি এখন ডাঙৰ কিংডম মোৰ হাতত আছে আই এম স্যাটিসফাইড এণ্ড নাও আই নিড টু ষ্টপ দ্য এগ্ৰেছন এণ্ড যোনটোৱে বহুতখিনি মানুহক মাৰি পেলায় ঠিক আছে এতিয়া আমি যেতিয়া ৱাৰ্ডছবিলাক পঢ়ো ন আমিতো বহুত ফূৰ্তি পঢ়িলো ইমানখিনি মানুহ মৰিলে ইমানখিনি মানুহ মৰিলে জাষ্ট ভাবক ঠিক আছে জাষ্ট এইটো বস্তু ভাবক কাৰোবাৰ ঘৰত যদি কোনোবা এজন মানুহ মৰে কিমান বেয়া লাগে হয়নে নহয় তো জাষ্ট ভাবক কি এই ৱাৰবিলাকত কিমান হাজাৰ হাজাৰ লাখ লাখ মানুহ মৰি যায় তো সিহঁতৰ গোটেই ফেমিলিজ কেনেকৈ সাৰ্ভাইভ কৰে সেইখিনি সময়ত সেইখিনি সময়ত এনেকুৱা এটা টাইম হয় য'ত ইমান বেছি ৱাৰফেয়াৰ হৈ আছিল হয়নে নহয় ইটছ ইটছ চামথিং দেট উই নিড টু থিংক এবাউট অলছ' অ'কে তো এই যোনটো ডিচিশ্যন হয় এই ডিচিশ্যনটো এতিয়া আপোনালোকে মোক কমেণ্টছত কওক আই ৱান্ট টু ৰিয়েলি ন' ইয়ৰ অপিনিয়ন কি অশোকাৰ যোনটো এইটো এটা কি ডিচিশ্যন লৈছিলে কি নাও আই উইল বি আ নন ভায়লেণ্ট কিং কি হোৱাট ইজ দ্য ৱৰ্ড কি ৱৰ্ড হিয়াৰ ইজ নন ভায়লেন্স অশোকাই কৈছিলে কি আই উইল বি আ নন ভায়লেণ্ট কিং মই আৰু কাৰো ওপৰত এটাক নকৰোঁ কাৰো ওপৰত এগ্ৰেছন নকৰোঁ আই উইল অনলি ইউজ ছফ্ট পাৱাৰ হোৱাট ইজ ছফ্ট পাৱাৰ আই উইল ইউজ ডিপ্ল'মেচি এতিয়া চবৰে চাগে মনত আছে ডিপ্ল'মেচিৰ মাষ্টাৰ কোন আছিল চাণক্য কৌটিল্য তাৰ গ্ৰেণ্ডফাদাৰৰ লগত যোনজন আছিলে চাণক্যই গোটেই লিখি থৈ গৈছিলে অৰ্থশাস্ত্ৰখন কি এজন ৰজাই কেনেকে নিজৰ ৰাজ্যখন চলাব লাগে হয়নে নহয় তো অশোকাই ক'লে কি মই সেইবিলাকে ফ'ল' কৰিম এণ্ড যদিও অশোকাই ডাইৰেক্টলি কৌটিল্যৰ লগত একো মিল হোৱা নাছিল বাট অশোকাই ক'লে কি মই এইবিলাক ফ'ল' কৰিম আই উইল ছাপৰ্ট সেইখিনি সময়ত এটা বহুত ডাঙৰ ৰিলিজন আছে এটা বহুত ডাঙৰ ৰিলিজন উভৰি উঠিছিলে দেট ইজ বুদ্ধিজিম আমি নেক্সট ক্লাছত বুদ্ধিজিমৰ কথাও পাতিম বুদ্ধিজিমৰ আৰু অশোকাৰ মাজত বহুত ক্ল'জ কানেকশ্যনছ আছে কি কানেকশ্যন আছে অশোকা এটা নতুন ৰিলিজনো পাতে যোনটো ধাম্মা বুলি কয় সেইটো আমি কথা পাতিম এতিয়া অলপ পিছত ঠিক আছে তো আপোনালোকে মোক এটা কমেণ্টছত কওক কি আপোনাৰ লোকৰ কি আইডিয়া হয় কি হোৱাট ডু ইউ থিংক অন হাউ ডু ইউ থিংক এণ্ড হাউ ডু ইউ থিংক কি অশোকাৰ এই যোনটো ডিচিশ্যন আছিলে নন ভায়লেণ্ট হোৱা এইটো ভাল আছিল বেয়া আছিল ইণ্ডিয়াৰ কাৰণে ভাল আছিলে নে ইণ্ডিয়াৰ কাৰণে অলপমান বেয়া আছিলে বা মডাৰ্ণ কিংডমৰ কাৰণে ভাল আছিল নে মডাৰ্ণ কিংডমৰ কাৰণে বেয়া আছিল আই ৱান্ট টু ন' এভৰি ওৱানছ অপিনিয়ন প্লিজ ইন দ্য চাটছ প্লিজ এণ্ড আই ৱান্ট এভৰি ওৱান চাওক 54 জন মানুহে চাই আছে ঠিক আছে এটাতো কম কৰক প্ৰথম 25টা লাইক আছে হ'ল এটাতো লাইক দবাওক প্ৰথম কথা প্লিজ অলপমান এনকাৰেজমেণ্ট পাওক ছেকেণ্ড মোক 54টা কমেণ্টছ লাগে এতিয়া তলত 54 জন মানুহ এতিয়া চাই আছে এট দ্য টাইম তে 54 জন মানুহৰ পৰা মোক এটা চেট লাগে আই ৱান্ট টু ৰিয়েলি চি দ্য চেট গোয়িং আপ লাইক দিছ বিকজ আই ৱান্ট টু ন' ইয়ৰ অপিনিয়নছ আপোনালোকে কি ভাবে আপোনালোকে হিষ্ট্ৰী কিমান এনালাইজ কৰে আই ৱান্ট টু ন' ইট কি হিষ্ট্ৰী আপোনালোকে বুজি পায় নে আপোনালোকে এনেই পঢ়ে আই ৱান্ট টু ন' দ্যাট ঠিক আছে ভাল আছিল ৰাকেশ দাস ভেৰি গুড পটাপট লাগে মোক আপোনালোকৰ অপিনিয়নছবিলাক পটাপট চাটত দিয়ক সুকন্যা গুড ইভিনিং বাট মোক পটককৈ তোমালোকৰ অপিনিয়নছবিলাক লাগে ভাল আৰু বেয়া দুটাই এতিয়া যোনে কৈছে ভাল আৰু বেয়া দুটাই মোক প্লিজ লিখি দিয়া ইণ্ডিয়াৰ কাৰণে অলপমান বেয়া আছিল থাৰ্ড হি ৱাজ হি গেভ আপ একুৱাৰিং টেৰিটৰিজ হি নিড টু এটলিষ্ট ডিফেণ্ড হিমছেল্ফ অ'কে ক্লিয়াৰ হৈছে মই জানো কিন্তু তোমালোকে এতিয়া মোক কোৱা কি অশোকাৰ এই ডিচিশ্যনটো নন ভায়লেণ্ট হোৱা তোমালোকৰ মতে ৱাজ ইট এ গুড ষ্টেপ ৱাজ ইট এ বেড ষ্টেপ বেয়া আছিলে অ'কে এটা পালো বেয়া আছিল শ্ল'লি ডিক্লাইন মৰিয়াছ বিকজ অফ ধাম্মা অ'কে দুজন মানে কৈ আছে বেয়া আছিল দুজন মানে কৈ আছিল দুটাই আছিল এজনে কৈছে কি ভাল আছিল অ'কে ফ্ৰম দ্য পইণ্ট অফ ভিউ অফ অশোকা এজ হি ৱান্টেড পিচ ইট ৱাজ গুড ফৰ হিম বাট ইট ৱাজ নট গুড চাইন ফৰ দ্য কিংডম এজ ইট উইকেণ্ড হিজ মিলিটাৰী ডিফেন্সেছ য়েছ অ'কে বেয়া আছিল মিৰাজ দাস আজি ছাৰ ফাৰ্ষ্ট ক্লাছ অ'কে তুমি আগৰ ক্লাছকেইটা মিৰাজ চাবা তেতিয়া তুমি অলপমান আৰু ক্লিয়াৰ পাবা নহ'লে আজিৰ হঠাৎ তুমি মাজৰ পৰা জইন কৰিলে অলপমান বুজি নাপাব পাৰা আগৰ বস্তুখিনি চোৱাটো বহুত ইম্পৰ্টেণ্ট আই হোপ অলৰেডি চাইছা চাগে সেই ক্লাছখিনি ইণ্ডিয়াৰ কাৰণে বেয়া আছিল নট ডেট গুড অ'কে বেয়া আছিল অ'কে বহুত মানুহে দি আছে বেয়া আছিল অ'কে ভেৰি গুড নাও আই ৱান্ট টু ন' কিয় ভাবা তোমালোকে বেয়া আছিল বুলি অলপমান মই সেইটো জানিব খুজিছোঁ কি কিয় ভাবা তোমালোকে বেয়া আছিল বুলি নট ডেট গুড অ'কে
Okay. Was Ashoka's diplomats after Kalinga War? San Leo, তোমার question তুমি ভালকে বুজি পোৱা নাই মানে তুমি কি সুধিছা কি অশোকাই ডিপ্লোমেসি ইউজ কৰিছিল কি হেতু সুধিছা নেকি ভাল আছিল মীনাক্ষী কুৰ্মীয়ে কৈছে কি ভাল আছিল okay okay now let us discuss thoda sa okay প্ৰথম let us discuss কি আছিল what is the step what did Ashoka do after he decided to become a benevolent and a non violent king ঠিক আছে এতিয়া কথা এটা আছে কি যেতিয়া আমি কথা পাতো Ashoka কি কৰিলে first we need to know কি Ashoka কৰিলে কি Ashoka কৰিলে Ashoka will be non violent আমি already কলো Ashoka এটা নতুন religion বনালে whose name was Dhamma ঠিক আছে Dhamma Dhamma stands for universal peace Dhamma's literal translation হয় that is universal peace and Dhamma to মানুহৰ মাজত Dhamma to কৰপা inspired আছিল it was inspired from Buddhism ঠিক আছে Dhamma to কৰপা inspired আছিল inspired from Buddhism and why from Buddhism because সেইখিনি সময়ত Buddhism as a religion বহুত উঠিব ধৰিছিল এতিয়া মই তোমালোকক এটা টাইমলাইন হটু খৰুকে এটা আকি পেলাই দেখাই আছো ঠিক আছে আমাৰ যোন টাইমলাইন আছিল ইয়াতে Paleolithic Mesolithic Neolithic Indus Valley civilization Vedic period Mahajanabada period and then we had the Mauryan kingdom হয় না তো এই Mahajanabadar টাইমৰ পৰা আমি জানো কি Ajatashatru contemporary আছিল বুদ্ধা হয় না নহয় তো Mahajanabadar টাইমৰ পৰা বুদ্ধিজমৰ ৰাইজ হ'ব ধৰে ঠিক আছে বুদ্ধিজম and Jainism as a religion দুইটাৰ বহুত ৰাইজ হ'ব ধৰে এটা কিয় হ'ব ধৰে বুদ্ধিজম ৰাইজৰ কাৰণ কি আছিল এইবিলাক আমি নেক্সট ক্লাছত যেকা বুদ্ধিজম কৰিম ইন ডিটেইল তেতিয়া আমি চাম ঠিক আছে বুদ্ধিজম আৰু এটা বস্তু মই অলৰেডি কৈ দিব খুজিছো কি বুদ্ধিজম এণ্ড অশোকাৰ বহুত ক্লোজ কানেকশ্যন আছে বহুত ইণ্টাৰ ৰিলেশ্যন আছে অশোকাৰ কাৰণে বুদ্ধিজমত বহুতখিনি ট্ৰিমেণ্ডাছ ইম্পেক্ট কৰিছে সেইখিনি ইম্পেক্ট বহুত বহুত ইম্পৰ্টেণ্ট হয় মই কথা পাতিম এইবিলাকৰ ওপৰত অ'কে moving on তো Ashoka কি কৰিছিল Ashoka এটা নতুন ৰিলিজন বনাইছিল যোনটো কি মানুহৰ মাজত স্প্ৰেড কৰিব কৈছিল that was Dhamma which stands for universal peace and Dhamma spread কৰিব কাৰণে Ashoka কিছুমান মিনিষ্টাৰ্ছ এপইণ্ট কৰিছিল whose name was Dhamma Maha Mantras Dhamma Maha Mantras বুলি কিছুমান মিনিষ্টাৰ্ছ এপইণ্ট কৰিছিল Dhamma এইবিলাক this is nothing but they were diplomats আগৰ দিনৰ আজিকালি যেনেকৈ আমাৰ সব কান্ট্ৰি ডিপ্লোমেটছ থাকে হয় নহয় আমাৰ ফৰেন আমাৰ তোমালোকে যদি ইউপিএসসি পাস কৰা ইউ উইল বি ইন্ডাক্টেড ইনটু দি ইণ্ডিয়ান ফৰেন সাৰ্ভিস হয় নহয় তোমালোক কি হয় ইউ উইল বি এম্বাসেডৰ পিছলৈ গৈ তোমালোক বেলেগ হ'ব সেক্ৰেটাৰী হ'ব ফৰেন সেক্ৰেটাৰী হ'ব হয় নহয় তো তোমালোক কি হয় ইউ আৰ নাথিং বাট আ ডিপ্লোমেট তো এইবিলাকো নাথিং দে ৱেৰ নাথিং বাট দে ৱেৰ ডিপ্লোমেটছ ঠিক আছে এই মানুহবিলাক কি আছিল দে ৱেৰ দি এনচিয়েন্ট ফৰ্ম অফ ডিপ্লোমেটছ ডিপ্লোমেসি প্ৰপাৰলি ষ্টাৰ্ট কৰাত অশোকাৰ এটা বহুত ডাঙৰ হাত আছে ইন এনচিয়েন্ট ইণ্ডিয়া তোমালোকে জানিব লাগে এজ চিভিল সাৰ্ভেণ্টছ কি অশোকাৰ এটা বহুত ডাঙৰ ৰোল আছে ডিপ্লোমেসি properly spread কৰা diplomacy start কোনে কৰিছিল completely that is Chanakya ঠিক আছে কৌটিল্য যোনে লিখিছিল এটা book on diplomacy that is অৰ্থশাস্ত্ৰ ঠিক আছে তাৰ পিছত সেইখন properly implement কৰা follow কৰা and spread কৰাৰ ক্ৰেডিট কোনে যায় ক্ৰেডিট পায় অশোকাই ঠিক আছে অশোকা এই কামটো বেলেগ বেলেগ কান্ট্ৰিলে এম্বাসেডাৰ্ছ পঠাইছিল যেনেকৈ শ্ৰীলংকা যেনেকৈ সাউথ ইষ্ট এছিয়ান কান্ট্ৰিজ নেপাল ভূটান তালৈকে অশোকাই নিজৰ পুতেককো পঠাইছিলে এনেকুৱা বহুত কাহিনী আছে ঠিক আছে তো এই সব ৰেকৰ্ডছবিলাক আমি পাইছো এটা অশোকাৰ ওপৰত ইমান ডিটেইলছ কিয় আছে প্ৰথম আমি হেতু বস্তু বুজিব লাগিব ঠিক আছে অশোকাৰ ওপৰত ইমান ডিটেইলছ এটু কাৰণে আছে বিকজ অশোকাই যি কাম কৰিছিল কি ডকুমেন্ট কৰিছিল ঠিক আছে অশোকাই যি কাম কৰিছিল কি ডকুমেন্ট কোড ডকুমেন্ট কৰিছিল অশোকাই পিলাৰ্ছ অফ ডকুমেন্ট কৰিছিল ৰক এডিক্সৰ ওপৰত ডকুমেন্ট কৰিছিল ঠিক আছে অশোকাৰ টাইমত ফৰেন ট্ৰেভেলাৰ্ছ আহিছিল এজন ফৰেন ট্ৰেভেলাৰ আহিছিল মেগাস্থেনিছ ঠিক আছে অশোকাৰ টাইমত কেনেকা মানুহ আহিছিল ঠিক আছে এই মৰিয়ান এম্পায়াৰৰ আমি বহুত ৰেকৰ্ডছ পাওঁ ঠিক আছে মেগাস্থেনিছ আগতে আহিছিল বাৰু বাট আমি ৰেকৰ্ডছ পাওঁ ঠিক আছে But he Ashoka time or amar bahut records ase karone ami Ashokar kotha iman bhalke jano buji pai ase sobe okay duta man moi comments ai asu ate okay ঠিক আছে তোমালোকে বহুতে মানে আলটিমেটলি মই আলটিমেট এই বস্তুটো গম পাইছো কি তোমালোকে কৈছা কি অশোকাৰ নন ভায়োলেন্ট হোৱাৰ কাৰণে বেয়া হৈছিল ঠিক আছে আমি কথা পাতিম এতিয়া কি কিয় বেয়া হৈছিল কিয় ভাল আছিল কিয় বেয়া আছিল লেটস আন্ডাৰষ্টেণ্ড ঠিক আছে এতিয়া ইয়াতে এটা মই বহুত ইম্পৰ্টেন্ট কথা কৈ আছো আই ওয়ান্ট এভৰিওয়ান টু প্লিজ পে অ্যাটেনশন ঠিক আছে সবে অলপ মন দি পেলাই শুনা এই কথাটো নৰ্মেলি যেতিয়া আমি পিছৰ কথা পাতো when we talk about peace we talk about non violence ঠিক আছে non violence is a very good thing ঠিক আছে মই কেতিয়াও নকওঁ কি non violence আমি কেতিয়াও এটো নকওঁ কি তোমালোক ভায়োলেন্ট হ'ব লাগে ঠিক আছে but I say ki non violence is a very good thing but when we talk about country when you talk about a country in general the security of a country you always need to be powerful ঠিক আছে দেখা আমি পিছৰ কথা পাতো ন there is a thing that says that you need to be powerful to be peaceful বুজি পাই আছা you need to be very powerful to be peaceful if you are not powerful you are not peaceful you are just harmless কিমান মানুহ এই ডিফাৰেন্সটো বুজি পাইছে ঠিক আছে
এটা সাপোজ মোৰ যদি পাৱাৰে নাই মই কিহৰ পিছৰ কথা কৈ আছো মই যদি জানো কি মই সন্মুখৰ মানুহটোক কমপ্লিটলি ডেষ্ট্ৰয় কৰি দিব পাৰো বাট মই নকৰো দেন আই এম পিছফুল বাট মই যদি সন্মুখৰ মানুহটোক একো কৰিবই নোৱাৰো দেন মই তাক কৈ আছো কি মই তোক ভাই তোক একো নকৰো দে মই তোক এৰি দিছো আৰে মই তাক কি এৰি দিছো মই তাক এনেও একো কৰিব নোৱাৰো হাউ এম আই পিছফুল দ্য আদাৰ পাৰ্চন ইজ পিছফুল বিকজ সি মোক এটেক কৰা নাই বুজি পাই আছা তো ইউ নিড টু বি পাৱাৰফুল ফাৰ্ষ্ট to be peaceful. Let's take an example. Let's take the example of Israel and Palestine. Take as Israel and Palestine or Kazia Soli. We all know. I don't know. So Palestine ko aise ki we want peace, we want peace, we want peace. Israel manise nahi. Israel nahi mana. Israel manise. Israel nahi mana. Israel khumai bile attack kore Palestine ko. I don't know. I don't know. Kyo? Because Israel is powerful. Palestine is not powerful. Palestine ko kone kunise. Kone khuna. But let's take the example of India and China. China India upor aggression dekhai. Kinu China azileke dom hole legi ki khumai ahi pela India attack koribo kare. নাই হোৱা কিয় বিকজ ইণ্ডিয়া ইজ পাৱাৰফুল ইণ্ডিয়াৰ ওচৰত নিউক্লিয়াৰ ৱেপনছ আছে হয় নে নহয় ইণ্ডিয়াৰ ওচৰত নিউক্লিয়াৰ ৱেপনছ আছে তো চাইনা ইজ অলছ এফ্ৰেড অফ দি পাৱাৰ অফ ইণ্ডিয়া এণ্ড সেইকাৰণে চাইনাই কয় কি উই ৱান্ট পিচ উইথ ইণ্ডিয়া বুজি পাই আছে তো যেতিয়ালৈকে আমি পাৱাৰফুল নহওঁ আমি পিচফুল বনিব নোৱাৰো সেইকাৰণে কোৱা যায় কি আমাৰ যোনটো নিউক্লিয়াৰ বম্বছ আছে সেইটো কি বুলি কোৱা যায় নিউক্লিয়াৰ পলিচি দ্য পলিচি অফ নিউক্লিয়াৰ পিচ সেইটো কিয় কোৱা যায় বিকজ ইফ উই আৰ পাৱাৰফুল অনলি দেন উই আৰ পিচফুল ঠিক আছে কিন্তু আমি এইটো এনশ্যোৰ কৰিব লাগে কি আমি নিজৰ পাৱাৰটো ডিফেন্সৰ কাৰণে ইউজ কৰোঁ নট ফৰ অফেন্স সেইকাৰণে আমাৰ দেশত ডিফেন্স মিনিষ্ট্ৰী আছে অফেন্স মিনিষ্ট্ৰী নাই হয়নে নহয় ডিফেন্স মিনিষ্ট্ৰী আমাৰ আছে বাট অফেন্স মিনিষ্ট্ৰী আমাৰ নাথাকে তো দিছ ইজ দ্য থিং এবাউট পাৱাৰ ইন জেনেৰেল ঠিক আছে কিন্তু আমি যদি এনেকা কওঁ কি আমি কাকো এটাকে নকৰোঁ যদি আমি কাকো এটাকে নকৰোঁ আমি একো হেৰিয়ে নকৰোঁ কোনোবাই আমাক এটাক কৰিব পাৰে দেন আমি একো নকৰোঁ দেন উই আৰ নট পাৱাৰফুল উই আৰ জাষ্ট হাৰ্মলেছ ঠিক আছে তো অশোকাৰ কেছতো এই বস্তুটো আহি পৰে এতিয়া কেনেকৈ আহি পৰে যেতিয়া অশোকাই ক'লে কি মই নতুন টেৰিটৰিজ একুৱায়াৰ নকৰোঁ ঠিক আছে এতিয়া অশোকাইহে ক'লে কি মই নতুন টেৰিটৰিজ একুৱায়াৰ নকৰোঁ কিন্তু বাকীবিলাকেতো অশোকাৰ ওপৰত এটাক কৰিব পাৰে ন বিকজ মাইণ্ডেড কি অলৰেডি মাগধা নাও ইজ আ ভেৰি পাৱাৰফুল মহাজনপদ এণ্ড ইটছ অলমষ্ট কেপচাৰিং দি এণ্টায়াৰ ইণ্ডিয়ান ছাবকণ্টিনেণ্ট গোটেই ইণ্ডিয়ান ছাবকণ্টিনেণ্টখন মাগধাৰ কণ্ট্ৰলত আছে হয়নে নহয় তো বাকীবিলাকেতো ট্ৰাই কৰিব ন মাগধা কেপচাৰ কৰিবৰ কাৰণে এণ্ড যেতিয়া বাকীবিলাকে মাগধা কেপচাৰ কৰিব ট্ৰাই কৰিব অশোকাইতো আল্টিমেটলি আৰ্মিটো মেইনটেইন কৰিবই লাগিব হয়নে নহয় নিজকে ডিফেণ্ড কৰিবৰ কাৰণে এটলিষ্ট আমাক আৰ্মিটো লাগিব হয়নে নহয় এতিয়া প্ৰব্লেমটো ক'ত আহিছিল আজিকালি দিনত আমি সেই কামটো কৰিব পাৰোঁ বিকজ আমাৰ আজিকালি ষ্টেডি ফ্ল' অফ টেক্সেছ আছে কিন্তু আগতে আমাৰ সেইটো নাছিলে আগতে এজন কিঙৰ এজন ৰজাৰ এজন কিং এজন যদি আছে মই কালাৰটো বেলেগ লৈছোঁ অলপমান ইজি হ'ব দেখিবৰ কাৰণে এজন ৰজাৰ আৰ্নিং চ'ৰ্চেছ কি আছিল এটা আছিল একুৱায়াৰিং টেৰিটৰিজ ঠিক আছে নতুন টেৰিটৰি যদি মই কেপচাৰ কৰোঁ একুৱায়াৰিং টেৰিটৰি এণ্ড এটা আছিল টেক্সেছ দিছ টু ৱেৰ দ্য প্ৰাইমেৰী চ'ৰ্চেছ অফ ইনকাম অফ আ কিং ৰজা এজনে পইচা উপাৰ্জন ক'ৰ পৰা কৰে এই দুটা প্ৰাইমেৰী বস্তু আছিল এটা হ'ল নতুন টেৰিটৰি একুৱায়াৰ কৰে যিকাত বহুত যদি ৱাৰ লুট পায় আৰু ছেকেণ্ড সেই গোটেই জেগাটো ৰিচ'ৰ্চেছখিনি পায় তো দিছ ৱাজ ওৱান অফ দ্য প্ৰাইমেৰী এণ্ড দেন ছেকেণ্ড মানুহৰ পৰা টেক্স লৈছিলে হয় নহয় বেলেগ বেলেগ টেক্সৰ আণ্ডাৰত বহুত টেক্স আছে টোল টেক্স আছে চেলছ টেক্স আছে ইনকাম টেক্স আছে বেলেগ আজিকালি নিচিনা ইনকাম টেক্স নহয় দেই আগতে চিষ্টেমটো বেলেগ আছে উইল টক এবাউট ইট ঠিক আছে তো টেক্স লৈছিলে এণ্ড নতুন টেৰিটৰি একুৱায়াৰ কৰিছিলে দিছ ৱেৰ দ্য টু ইম্পৰ্টেণ্ট চ'ৰ্চেছ অফ ইনকাম অফ আ কিং হয়নে নহয় কিন্তু যেতিয়া অশোকাই ক'লে কি মই নতুন টেৰিটৰি একুৱায়াৰ কৰা বন্ধ কৰিম তে এই যোনটো ইনকাম চ'ৰ্চ হয় এই ইনকাম চ'ৰ্চটো গুচি গ'ল অশোকাৰ হয়নে নহয় তো ইয়াৰ ইম্পেক্টটো ক'ত হ'ব ইয়াৰ ইম্পেক্টটো হ'ব অন দ্য ৰয়েল ট্ৰেজাৰী লাহে লাহে কি হ'ব খালী হ'ব ধৰিব হয়নে নহয় বিকজ ইয়াৰ এটা বহুত পাৱাৰফুল ইনকাম চ'ৰ্চ গুচি গ'ল হয়নে নহয় এতিয়া কি আছে অকল টেক্সেছ আছে তো কিন্তু এটা বস্তু আমি নোট কৰিব লাগিব কি অশোকাই নিজৰ যোনটো আৰ্মি আছে আৰ্মিটোতো সেনেকেই মেইনটেইন কৰিব লাগিব আৰ্মিটোতো দৰমহা দিবই লাগিব আৰ্মি মানুহকতো পে'মেণ্ট দিবই লাগিব সেইটো নহ'লে কাম কৰিব নেকি কিয় কাম কৰিব হয়নে নহয় তো ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কি ৰজাজনে আৰ্মিটো মেইনটেইন কৰি ৰাখিবই লাগিব বিকজ বেলেগেতো এটেক কৰিব পাৰে তো আৰ্মিটোতো লাগিবই লাগিব নিজক ডিফেণ্ড কৰিবৰ কাৰণে দ্যাট ইজ দ্য প্ৰব্লেম এণ্ড ৱেন দ্যাট ইজ দ্য প্ৰব্লেম তেতিয়া কি হ'ব অশোকাই এতিয়া অকল টেক্সৰ পইচা দি পেলাই এই আৰ্মিটোক মেইনটেইন কৰিব লাগিব এটা চ'ৰ্চ অফ ইনকাম গায়ব হৈ গ'ল যেতিয়া এটা চ'ৰ্চ অফ ইনকাম গায়ব হৈ গ'ল তে এতিয়া অশোকাই কি কৰিব লাগিব হি উইল নাও বি ফৰ্চড টু ৰেজ দ্য টেক্সেছ বিকজ ইমান পইচা ক'ত পাব এণ্ড টেক্স যেতিয়া বঢ়াব তেতিয়া এই প্ৰেছাৰটো কাৰ ওপৰত আহিব এই প্ৰেছাৰটো আহিব কমন পিপলৰ মানুহখিনিৰ ওপৰত এই প্ৰেছাৰটো পৰিব মানুহখিনিয়েহে টেক্স দিয়ে তো মানুহখিনিৰ ওপৰত এই প্ৰেছাৰটো পৰিলে নাই পৰা এটা চ'ৰ্চ অফ ইনকামটো গুচি গ'ল এতিয়া যেতিয়াই কমন মানুহৰ পকেটত কথাটো আহে ন মানুহৰ খং তেতিয়া উঠে হয়নে নহয় মানুহ খং এতিয়া গভৰ্ণমেণ্টখনে যিমান ভুল ডিচিশ্যন লয় আমাৰ মানুহে কেতিয়াও প্ৰটেষ্ট নকৰে বাট দ্য মোমেণ্ট ইনফ্লেশ্যন হৈ যায় মানুহবিলাকে প্ৰটেষ্ট কৰে কি বস্তুৰ দাম বহুত বাঢ়িছে দেই তেতিয়া ৰিয়েলাইজ কৰে যে সিহঁতৰ পকেটৰ পৰা পইচা যায়
নহলে মানুহে ৰিয়েলাইজ নকৰে কি গভৰ্ণমেণ্টে ভুল ডিচিশ্যন লৈ আছে কোনো খাতিৰো নকৰে এই কি গভৰ্ণমেণ্টে কি ডিচিশ্যন ললে কেইটা মানুহে কেয়াৰ কৰে কি আমাৰ গভৰ্ণমেণ্টখনে কি ডিচিশ্যন ললে ভুল ডিচিশ্যন নে কাৰেক্ট ডিচিশ্যন নো ওৱান কেয়াৰ্ছ বাট দ্য মোমেণ্ট বস্তুবিলাকৰ দাম বাঢ়িব ধৰে ন আমাৰ মাৰ্কেটত চবে ক'ব এই পইচা বহুত বস্তু দাম বহুত বাঢ়িছে দেই আমাৰ গভৰ্ণমেণ্টখনে কিবা উল্টা পুল্টা কৰিছে তেতিয়া মানুহে ৰিয়েলাইজ কৰে কি গভৰ্ণমেণ্টখনে উল্টা পুল্টা কৰিছে বস্তুটো বুজি আছে তো যেতিয়া অশোকাই ট্যাক্সেছবোৰ বঢ়াব ধৰিলে টু ছাপোৰ্ট এণ্ড ছাষ্টেইন দি ৰয়েল ট্ৰেজাৰী তেতিয়া মানুহবিলাকে লাহে লাহে বেয়া পোৱা হ'ল অশোকক এজ এ কিং এণ্ড তাৰ লগতে দুটা বস্তু হ'ল এটা হ'ল ইকনমিক ক্ৰাইচিছ ৱাজ কামিং আপন দ্য মৰিয়ান ষ্টেট ঠিক আছে লাহে লাহে এটা ইকনমিক ক্ৰাইচিছ আহি আছে এণ্ড ছেকেণ্ড দ্য মৰাল অফ আ আৰ্মি ঠিক আছে এটা আৰ্মি যদি কণ্টিনিউৱাছ যুদ্ধ কৰি নাথাকে এতিয়া আমি যে আমাৰ ইণ্ডিয়ান আৰ্মিটোৱে যদিও ডাইৰেক্ট যুদ্ধ কৰি নাথাকে আমি কি কৰোঁ আমি মিলিটাৰী এক্সাৰচাইজেছ কৰি থাকোঁ বেলেগ বেলেগ কাণ্ট্ৰি নহয় হয়নে নহয় এতিয়া চবে ক'ব ছাৰ এতিয়াওতো ইণ্ডিয়ান আৰ্মিয়ে যুদ্ধ কৰি থকা নাইতো ইণ্ডিয়ান আৰ্মি মৰাল কি ডাউন নেকি নহয় নহয় কিয় নহয় বিকজ আমি ডিফেন্স এক্সাৰচাইজেছ কৰি থাকোঁ হয়নে নহয় ডিফেন্স এক্সাৰচাইজবিলাক এটা ৰিয়েল লাইফ ৱাৰ ষ্টিমুলেশ্যন হয় হয়নে নহয় কিন্তু আগৰ দিনততো সেনেকা ডিফেন্স এক্সাৰচাইজ ক'ত কৰিব আগতেতো চবখিনি কাজিয়াই চলি আছিলে হয়নে নহয় তো এটা আৰ্মি যদি কণ্টিনিউৱাছলি ৱাৰফেয়াৰত এংগেজ নহয় ন তো আৰ্মিটোৰ মৰালটো কমিব পাৰে তো সেইটোৱে হ'ল মৰিয়ান আৰ্মিটোৰ লগত কি মৰিয়ান আৰ্মিটো যোনটো মৰিয়ান ইমান ডাঙৰ এটা পাৱাৰফুল আৰ্মি আছিল সেই আৰ্মিটোৰ মৰালটো লাহে লাহে কমিব ধৰিলে তাৰ লগতে এটা ইকনমিক ক্ৰাইচিছ ৱাজ লুমিং অভাৰ দি মৰিয়ান এম্পায়াৰ ডিউ টু দি পলিচিজ অফ অশোকা ঠিক আছে তো অশোকাৰ এই পলিচিছখিনিৰ কাৰণে অশোকাৰ যোনখন মৰিয়ান এম্পায়াৰ আছিলে ইমান ডাঙৰ এখন এম্পায়াৰ আছিল ইট ৱাজ কামিং টুৱাৰ্ডছ এ ডাউনফল বিকজ আফটাৰ অশোকাছ ডেথ অশোকাৰ যেতিয়াই ডেথ হ'ল এতিয়া অশোকাই যি যি আৰ্কিটেকচাৰ বিল্ড কৰিছিলে অশোকাই যোনবিলাক ৰক এডিক্স বনাইছিল পিলাৰ এডিক্স বনাইছিল এইবিলাকৰ কথা আমি আৰ্ট এণ্ড কালচাৰত পাতিম সেইকাৰণে মই এতিয়া পঢ়োৱা নাই ঠিক আছে এইবিলাক কথা আমি আৰ্ট এণ্ড কালচাৰৰ লগত পাতিম অশোকাই কি কি বস্তু বনাইছিলে ঠিক আছে কিন্তু মই নৰ্মেলি কথা কৈ আছোঁ কি অশোকাৰ যোনটো ষ্টেট ক্ৰাফ্ট আছিল অশোকাৰ যোনটো পলিটি আছিল ইট ৱাজ কামিং এপাৰ্ট দ্য মোমেণ্ট অশোকা ডাইজ অশোকা যেতিয়া মৃত্যু হয় তাৰপিছত মৰিয়ান এম্পায়াৰখন চম্ভালা ইমান ইজি নাছিলে বিকজ এটা ইকনমিক ক্ৰাইচিছ ছেকেণ্ড যোনটো আৰ্মি আছিল আৰ্মিটোৰ মৰালটো একদম ডাউন আছিল এণ্ড থাৰ্ড উইক ছাকচেছাৰ্ছ ঠিক আছে যিকোনো এম্পায়াৰ যিকোনো ডাঙৰ এম্পায়াৰ ক্ৰাম্বল কৰাৰ এটা মেইন ৰিজন থাকে ডেট ইজ উইক ছাকচেছাৰ ঠিক আছে উইক ছাকচেছাৰ্ছ যদি আগৰ ৰজাজনৰ সমান পাৱাৰফুল নাথাকে এণ্ড হি ছাষ্টেইন কৰিব নোৱাৰে এণ্ড দ্যাট ইজ ওৱান অফ দ্য মেজৰ ৰিজনছ অফ দ্য ডাউনফল অফ মেনি লাৰ্জ এম্পায়াৰ্ছ আমি সেইবিলাক এতিয়া চাব যাম গুপ্তা এম্পায়াৰ লগতো ছেইম কেছ আছে ঠিক আছে তো অশোকাৰ পিছত মৰিয়ান গোটেই ডাইনেষ্টিখন যিখন মৰিয়ান এম্পায়াৰ আছিল লাহে লাহে ভাঙি যাব ধৰে এণ্ড বেলেগ মানুহে সৰু সৰু এম্পায়াৰ বেলেগ বেলেগ জেগাত উঠিব ধৰে যোনখিনি আমি পষ্ট মৰিয়ান পিৰিয়ডত এতিয়া পঢ়িম অ'কে আই হোপ আই এম ক্লিয়াৰ টেল হিয়াৰ যদি চবে যদি বুজি পাইছে গিভ মি এ ক্লিয়াৰ ইন দ্য চেট চবে যদি ইয়ালৈকে বুজি পাইছে প্লিজ গিভ মি এ ক্লিয়াৰ ইন দ্য চেট অশোকাৰ গোটেই ৰুলটো কেনেকুৱা আছিল মই আপোনালোকক ভালকে বুজাই দিলোঁ ঠিক আছে ডিছৰেচপেক্ট টুৱাৰ্ডছ ব্ৰাহ্মণ এটা ৰিজন হ'ব পাৰে নেকি ছাৰ ডিছৰেচপেক্ট টুৱাৰ্ডছ ব্ৰাহ্মণ নহয় ঠিক আছে এইটো বস্তু বুজিবৰ কাৰণে আমি বুদ্ধিজিম বুজিব লাগিব ঠিক আছে এণ্ড আজি মই বুদ্ধিজিম নকৰাম মই তোমালোকক নেক্সট ক্লাছত বুদ্ধিজিম কৰাম তেওঁলোকে বুদ্ধিজিম বুজিবৰ কাৰণে বহুত বস্তু বুজাম মই ক'লোৱে ন অশোকাৰ লগত বহুত বুদ্ধিজিমৰ বহুত বস্তু লিংক আছে ঠিক আছে য়েছ দেট ইজ এ ৰিজন দেট ইজ অলছ' এ ৰিজন কিন্তু সেই ৰিজনটো অলপ কমপ্লিকেটেড হয় যোনটো মই নেক্সট ক্লাছত তোমালোকক ভালকে কৰাম ঠিক আছে সেই বস্তুটো মই তোমালোকক অলপমান ডিটেইলত কৰাব খুজিছোঁ বিকজ দেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট টু আণ্ডাৰষ্টেণ্ড এণ্ড তাৰ কাৰণে মই ক'লো ন ইণ্ডিয়াৰ অল্টাৰ হিষ্ট্ৰীটো অলপমান অল্টাৰ হৈ যায় ডিউ টু দিছ ডিচিশ্যন অফ অশোকা এণ্ড আই হোপ তোমালোকে বুজি পাইছা কি এইখিনিলৈকে বুজি পাইছা এণ্ড দেন কালি ক্লাছত তোমালোকে গোটেইখিনি ভালকে বুজি পাই যাবা গোটেই কাহানীটো ভালকে বুজি পাই যাবা যেতিয়া মই বুদ্ধিজিম ইয়াৰ লগতে তোমালোকক কৰাই দিম অ'কে চবে ক্লিয়াৰ কৈছা ভেৰি গুড থেংক ইউ দেন লেটছ মুভ অন ঠিক আছে নাও লেটছ আণ্ডাৰষ্টেণ্ড দি মৰিয়ান ইকনমি দি মৰিয়ান ছ'চাইটি বিকজ ইয়াৰ ওপৰতো কেতিয়াবা কুৱেশ্যন আহে মৰিয়ান আৰ্মি মৰিয়ান ইকনমি মৰিয়ান ছ'চাইটি তোমালোকে জানিব লাগিব মৰিয়ান আৰ্ট এণ্ড কালচাৰ আমি আৰ্ট এণ্ড কালচাৰৰ লগত কৰিম ঠিক আছে তো যিকোনো ডাঙৰ এম্পায়াৰ থাকে ন তাৰ লগত কেইটামান বস্তু আমি সদায় পঢ়িব লাগে ওৱান ইজ দ্য ইকনমি পলিটিটো আমি অলৰেডি পঢ়িলোৱে মই অলৰেডি তোমালোকক যোনটো পলিটি পাৰ্ট হয় সেই পাৰ্টটো কৰালোৱে অশোকাৰ ৰুলটো কেনেকুৱা আছিলে কি কি ডিচিশ্যনছ লৈছিলে আমি অলৰেডি ডিছকাছ কৰিলোঁ ইকনমি থাকিলে ছ'চাইটি থাকিলে ছ'চাইটিখন এইখিনি সময়ত কেনেকুৱা আছিলে তাৰ লগত থাকে দি আৰ্মিটো কেনেকুৱা আছিল এই তিনিটা বস্তু তোমালোকে যিকোনো ডাঙৰ এম্পায়াৰ পঢ়া যেনেকৈ মৌৰ্যাছ হৈ গ'ল গুপ্তা হৈ গ'ল আমি এইকেইটা বস্তু তাৰ লগত এটা থাকে আৰ্ট এণ্ড কালচাৰ
ঠিক আছে আৰ্ট এণ্ড কালচাৰ আৰ্কিটেকচাৰ পেইণ্টিং যি বস্তু থাকে আৰ্ট এণ্ড স্কাল্পচাৰ হেণ্ডিক্ৰাফ্ট সব বস্তু ইয়াতে সোমাই যায় ঠিক আছে তো আৰ্ট এণ্ড কালচাৰ পাৰ্টখিনি আমি আৰ্ট এণ্ড কালচাৰৰ লগতে কভাৰ কৰিম ইয়াৰ আগৰ পাৰ্টখিনি আমি এতিয়া এবাৰ পটাপট চাই লম ওকে মুভিং অন ওকে তো সবে এটা চাব পাৰে মৰিয়ান ইকনমিটো কথা চোৱা use of iron tools diversified agriculture production immense increase in agriculture and land আমি অলৰেডি কথা পাতিছিলো যে আইৰন মৰিয়ান যেতিয়া এম্পায়াৰখন ডাঙৰ হৈ গৈ আছিল ন নতুন ল্যান্ড হিয়তি কাল্টিভেশনত আনি আছে মই সেইকাৰণে ক'লো কি এটা ৰজাৰ আৰ্নিং সোৰ্সেস কি যেতিয়া ৰজা এজনে নতুন টেৰিটৰি একুৱায়াৰ কৰে সেই গোটেই ৰিসোৰ্সেস কি সেই জায়গাটোৰ যিমান ৰিসোৰ্সেস আছে গোটেই ৰিসোৰ্সেসখিনি কাৰ হৈ যায় ৰজাৰ হৈ যায় তো হিয়তি সেইখিনি জায়গাটো খেতি কৰিব পাৰে বেলেগ বেলেগ কামৰ কাৰণে ইউজ কৰিব পাৰে ফৰ্ট বনাব পাৰে খেতি কৰিব পাৰে তো ৰজাটোৰ আৰ্নিং সোৰ্স বহুত বেছি যেকা ৰজাজনে এগ্ৰেছিভলি এক্সপান্ড কৰি থাকে সেইকাৰণে ৰজাবিলাকে আগতে এক্সপান্ড কৰিছিল নিজৰ কিংডম বিলাক কিন্তু যেতিয়া অশোকাই ক'লে কি মই এই কামটো নকৰো দ্যাট হ্যাড আ ভেৰি ডেট্ৰিমেন্টাল এফেক্ট অন দি এম্পায়াৰ অফ অশোকা ঠিক আছে তাৰ লগত আমি চাব পাৰো অকিউৰেন্সেস অফ ফেমাইন তো আমি এটো জানো কি মৰিয়ান এম্পায়াৰ টাইমত ফেমাইনস বহুত হৈছিল ঠিক আছে এন্ড মৰিয়ান এম্পায়াৰত ফেমাইনসৰ কাৰণে এটা প্ৰপাৰ ডিপাৰ্টমেন্ট আছিল যোনে হ্যান্ডল কৰে যদি কোবা জায়গা যদি কিবা ফেমাইন হয় সেই ফেমাইনটো কেনেকৈ হ্যান্ডল কৰিব লাগে তাৰ কাৰণে এটা প্ৰপাৰ ডিপাৰ্টমেন্ট আছিল ইন দা মৰিয়ান এম্পায়াৰ ঠিক আছে এটা আমাক কোনবিলাক ইনস্ক্ৰিপশন এইবিলাক কথা কয় দিছ আৰ ফ্যাক্চুৱেল ইনফৰমেশনস ইউ ক্যান লুক টু ইট তাৰ লগতে টোলস ওয়ার লেভিড অন কমোডিটিজ ব্রট ইনটু দ্য টাউন ফৰ সেল যোনবিলাক বস্তু টাউনলৈ আনিছিলে তাৰ ওপৰত কি কৰিছিল হেতি টোলস লগাইছিল এটা আমি অলৰেডি কথা পাতিছিলো এবাউট ট্যাক্সেস তো মই অলপমান কথা পাতিম ইয়াতে এবাউট ট্যাক্সেস ঠিক আছে এবাউট ট্যাক্সেস ট্যাক্স কেনেকৈ ৰৈছিল ঠিক আছে ট্যাক্স বেলেগ বেলেগ ধৰণৰ আছে এটা আছিল সেলস ট্যাক্স কিন্তু আজিকালি দিছে সেলস ট্যাক্স নহয় দে আগতে কিবা বস্তু যদি আমি বিক্ৰী কৰো কিনো হেতুত আমাৰ ট্যাক্স লাগিছিল সেকেন্ড টোল ট্যাক্স এটা যোনবিলাক আগতে বেপাৰী আছিল ঠিক আছে বেপাৰী বিলাকে যেতিয়া ট্ৰেড ৰুট আমি ট্ৰেড ৰুট বিলাকো চাম ঠিক আছে যেতিয়া ট্ৰেড ৰুট বিলাক ইউজ কৰিছিল ট্ৰেড ৰুট বিলাক ইউজ কৰাৰ কাৰণে হেতি এটা ফিজ দিব লগা হৈছিল যোনক আমি টোল ট্যাক্স বুলি কওঁ ঠিক আছে এন্ড নরমালি এই যোনটো ট্যাক্স হয় অশোকাৰ সময়ত যোনটো ট্যাক্স আছিল বা মৰিয়ান এম্পায়াৰ যোনটো ট্যাক্স আছিল দ্যাট ওয়াজ 1/4 to 1/6 of the produce ঠিক আছে এতিয়া এটো 1/4 to 1/6 বুলি মই কিয় কৈছো বিকজ কিছুমান কিতাবে 1/4 বুলি কয় কিছুমান কিতাবে 1/6 বুলি কয় সেইকাৰণে আমি ডেফিনেট আনসাৰ এটা কেতিয়াও নাজানো ডোন্ট ওয়াৰি প্ৰিলিমছত এটোৰ ওপৰত কোৱেশ্চন ডাইৰেক্টলি নাহে ঠিক আছে বিকজ দিস ইজ আ ক্লিয়াৰ কাট কনফিউজন কিন্তু হিষ্টৰিয়ানছৰ মাজত এটা বহুত ডাঙৰ ডিবেট আছে ঠিক আছে কিন্তু যেটা তোমালোকে যদি মেইনছত যদি আনসাৰ লিখিব লাগে ইউ হ্যাভ টু ৰাইট 1/4 to 1/6 of the produce of ভিতৰত নরমালি ট্যাক্সেশন থাকিছিল ঠিক আছে নরমাল ট্যাক্সেশন ৰেট 1/6 or 1/4 of the produce ঠিক আছে তাৰ লগতে the Mauryan Empire had a strict legal and penal system ঠিক আছে যোনবিলাক মানে ট্যাক্স নিদিছিলে তো এই গোটেই বস্তুবিলাক একচুয়ালি কোড পাইছিল এইবিলাক সব বস্তু পাইছিল ফ্ৰম দা অৰ্থশাস্ত্ৰ যোনখন অৰ্থশাস্ত্ৰ কোনে বনাই থৈ গৈছিল চাণক্য বনাই থৈ গৈছিল অৰ্থশাস্ত্ৰখনত এই গোটেই বস্তুবিলাকৰ কাৰণে প্ৰপাৰ সিভিল সিস্টেম প্ৰপাৰ জুডিশিয়াল সিস্টেম সব বস্তুবিলাক আছিল অৰ্থশাস্ত্ৰখনত মেনশন যোনবিলাক পিছত মৰিয়ান এম্পায়াৰখনত এইবিলাক সব ইমপ্লিমেন্ট কৰা আছে ঠিক আছে ষ্ট্ৰিক্ট লিগেল এণ্ড পিনাল সিস্টেম যোনে ট্যাক্স নিদিছিলে and basically death penalty আছিল সেইখিনি সময়ত ঠিক আছে এর সেইখিনি সময়ত যোনটো কারেন্সি ইউজ কৰা গৈছিল that is basically punched mark coins and that is gold and silver coins ঠিক আছে গোল্ড কয়েন্স ইউজ কৰা গৈছিল গুপ্তা টাইমৰ পৰা বহুতে কনফিউজ থাই কি গুপ্তা পিৰিয়ডত গোল্ড কয়েন্স বেছি ইউজ হৈছিল নে মডাৰ্ন টাইমত বেছি ইউজ হৈছিল বেছি ইউজ গুপ্তা টাইমত হৈছিল এটা কিয় হৈছিল গুপ্তা টাইমত হেতু আমি আহিম পিছলে ঠিক আছে কিন্তু গোল্ড কয়েন্স মডাৰ্ন পিৰিয়ডতো আছিল তো এনেকা নহয় কি গুপ্তা টাইমত প্ৰথমবাৰৰ কাৰণে গোল্ড কয়েন্স আহে নো মৰিয়ান পিৰিয়ডতো গোল্ড কয়েন্স আছিল কিন্তু মোস্টলি সিলভাৰ কয়েন্স আছিল গোল্ড কয়েন্স আছিল বাট বেছিকে সিলভাৰ কয়েন্স আছিল ঠিক আছে এটা অলপমান মই ট্ৰেডৰ কথা পাতিব খুজিছো ঠিক আছে অলপমান মই ইয়াতে টোল ট্যাক্সৰ লগতে মই অলপমান ট্ৰেডৰ কথা পাতিব খুজিছো এবাউট দা মৰিয়ান এম্পায়াৰ ঠিক আছে অলপমান ট্ৰেডিংৰ কথা আমি অলপমান পাতিম ঠিক আছে এটা আপোনালোকে এই ম্যাপখন চাও সেইখিনি সময়ত কেটামান ডেফিনেট ট্ৰেড ৰুট কেটামান আছিল ঠিক আছে ইণ্ডিয়া ঠিক আছে এটা ৰুট এটা নাও I want everyone to please draw this map somewhere if you can. ঠিক আছে সবাই যদি পেন আর পেপার লৈ বহিছে I hope সবাই পেন এন্ড পেপার লৈ বহিছে তো I want you to please draw the map. তো এটা চাও এটা রুট আছিল যোনটো এই উপৰ এটা রুট এই সাইডৰ পৰা আহিছিল এন্ড এফাল দি প্লে ইন্ডিয়াত গৈছিল এই যোনটো ইন্ডিয়াৰ বাহিৰত আছে এটো আমি কও দা সিল্ক রুট ঠিক আছে I hope everyone has heard about the silk route ঠিক আছে এই সিল্ক রুট ওপৰতে চাইনাৰ এটা আজিকালি এটা IR international relations মই বাৰে বাৰে international relations লৈ আনো বেয়া নাপাব because that is one of my favorite subjects to teach ঠিক আছে কি চাইনাৰ এটা নতুন এটা ইনিশিয়েটিভ আছে যোনটো কয় one belt one road initiative belt and road initiative ঠিক আছে চাইনাই গোটেই ওয়ার্ল্ডত এই সিল্ক রুট এনশিয়েন্ট সিল্ক রুট টু রিভাইভ কৰিব ট্রাই কৰিছে গোটেই ওয়ার্ল্ড লোন বাটি ফুৰিছে
ঠিক আছে হেতুৰ লগতে চাইনাৰ আৰু এটা বস্তু ৰিলেটেড আছে ডেপ ট্ৰেপ ডিপ্লোমেসি ঠিক আছে ওকে আই উইল নট টক এবাউট ইন্টাৰনেশ্যনেল ৰিলেশনস ঠিক আছে মই পাহৰি যাওঁ অলপমান ওকে তো এটুক সিল্ক ৰুট কোৱা হৈছে যোনটো ইণ্ডিয়াত ইফালদি সোমাইছিল ইফালদি কিয় সোমাইছিলে এগেইন ভেৰি ইম্পৰ্টেণ্ট ইফালদি কিয় সোমাই বিকজ ইয়াতে আছে মাউণ্টেইন পাছেছ Can anyone tell me the name of this mountain pass যোনটো এইখিনিত লোকেটেড আছে I hope সবে এতিয়ালৈকে অলপমান হলেও জিওগ্ৰাফি জানে ঠিক আছে because it is very important to know the geography of India এটা ইণ্ডিয়াত ইয়াতে চাৰিখন পাহাৰ মাউণ্টেইন ৰেঞ্জেছ আছে ঠিক আছে হিমালয়খন ইয়াতে কেইটামান মাউণ্টেইন ৰেঞ্জেছ আছে যদি মই এটা এক্সাম্পল যদি মই এক্সাম্পল দিওঁ তোমালোকক এনেকে বহুত কেইখন পাহাৰ আছে ইয়াতে ঠিক আছে এনেকে বহুত কেইখন পাহাৰ আছে এই পাহাৰ কেইখনৰ নামটো কি তোমালোকে জানিব লাগিব we have Karakoram we have Ladakh we have Jaskar we have Pir Panjal and then ইফালে আছে আমাৰ ধলাধাৰ ৰেঞ্জ ঠিক আছে বহুত কেইখন মাউণ্টেইন ৰেঞ্জেছ আছে ঠিক আছে I hope সবে জিওগ্ৰাফি অলপমান ভালকে জানে because it is very very important for you ঠিক আছে তো ইফালদি এই মাউণ্টেইন পাছ এটা ইয়াতে আছে can anyone tell me the name of this mountain pass mountain passes বিলাকৰ নাম বিলাক তোমালোকে জানিব লাগিব ঠিক আছে can anyone tell me the name of this mountain pass Karakoram is the name of the mountain I want to know the name of the mountain pass between the Karakoram and the Ladakh range ঠিক আছে এটা হলো জিওগ্ৰাফি কোৱেশ্চন হয় মই এনে এটা খুদিছো তোমালোকক just to check your general knowledge ঠিক আছে Bolan Pass is not the correct answer Bolan Pass is not the correct answer okay let's understand এটা আমি হিষ্ট্ৰী পঢ়িবচোন জিওগ্ৰাফি নাযাও পটককে এটা ট্ৰেড ৰুট এনেকে ওপৰ দি আহিছিলে and it went all till Patliputra in এই ট্ৰেড ৰুটক আমি নাম দিছিলো Uttarapath was the name of this trade route ঠিক আছে similarly এনেকা এটা ট্ৰেড ৰুট সাউথ ইণ্ডিয়ালে গৈছিলে যোনটো আমি কি বুলি কও বেসিক্যালি কোচিনৰ ওচৰত মানে বেসিক্যালি মালাবাৰ কোষ্ট যোনটো আছে এই কোষ্টটো ফালে গৈছিলে এণ্ড তাৰ নামটো আমি ৰাখো দক্ষিণাপথ ঠিক আছে তাৰ লগতে এটা ট্ৰেড ৰুট ইফালৰ পৰা গৈ পেলাই এই ৰাজস্থানৰ ফালে উঠি গৈছিলে ঠিক আছে ৰাজস্থান ফালে হৈ পেলাই এনেকে উলাই গৈছিল পাকিস্তান হৈ পেলাই এণ্ড দ্যাট ৰুট ইজ প্ৰাচ্যপথ এণ্ড তাৰ লগতে এটা ট্ৰেড ৰুট এনেকে তলৰ ফালে গুচি গৈছিল গুজৰাটৰ যোনটো সিন্ধ এৰিয়া আছে কাঠিৱাৰ এৰিয়া আৰু সিন্ধ এৰিয়াৰ মাজেদি পাৰ হৈ গৈছিলে দ্যাট ইজ নোন এজ দ্য আভন্তি পথ কিয় বিকজ ইয়াতে আভন্তি আছিল মনত আছে নে সবৰে আভন্তি ঠিক আছে আভন্তি গলে বাহুবলী মনত পৰিব লাগে তোমালোকৰ ঠিক আছে তো আভন্তি পথ তো দিস ওয়ার দি ইম্পর্টেন্ট ট্রেড রুটস অফ ইন্ডিয়া এনে ট্রেড রুট গিটা এই ম্যাপখন যদি কোনবা আকিব খোজানে প্লিজ টেক আ স্ক্রিনশট মই গুছি দিছো ঠিক আছে প্লিজ টেক আ স্ক্রিনশট এই ট্রেড রুট গিটা বহুত ইম্পর্টেন্ট হয় কিয় ইম্পর্টেন্ট হয় মই এটা জনাই আছো Jojila Pass yes very good Jojila Pass Okay. Okay, Junek answer is Jojila Pass. It is completely correct. ঠিক আছে ইফালে আছে এইখিনিত আমাৰ আছে the Jojila Pass and Jojila Pass just ওপৰত আছে আমাৰ Burjila Pass ঠিক আছে এই দুটা পাস বেসিক্যালি Jojila is the correct answer ঠিক আছে এই নলেজৰ কাৰণে অলপমান তোমালোকক কৈছো ঠিক আছে এই আই হোপ সবে এখন এটা স্ক্ৰিনশ্বট মাৰিছা এই ট্ৰেড ৰুট গিটা বহুত ইম্পৰ্টেন্ট হয় এই গুপ্তা পিৰিয়ড যেটা মই কৰাম ন এই ট্ৰেড ৰুট গিটা তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে এই ট্ৰেড ৰুট গিটা প্লিজ মনত ৰাখিবা এটা স্ক্ৰিনশ্বট লৈ লোৱা এইটো ঠিক আছে এটা এইগিটা আমাৰ ট্ৰেড ৰুট আছিল তো এই ট্ৰেড ৰুট গিটা দি যিমানখিনি ট্ৰেড হৈছিলে হেতি কি দিব লগা হৈছিল টোল ট্যাক্স দিব লগা হৈছিলে ওকে আই হোপ আই এম ক্লিয়াৰ ওকে লেটস মুভ অন ঠিক আছে মানি ওয়াজ ইউজড নট অনলি ফৰ ট্ৰেড দ্য গভৰ্ণমেণ্ট পেড দিস অফিচাৰ্স ইন ক্যাশ দ্য গভৰ্ণমেণ্টে নিজৰ অফিচাৰ্সক কি দিছিলে ক্যাশ দিছিলে আগতে কি আছিল পেমেন্ট সিস্টেমটো দুটা ধৰণে হৈছিলে এটা আছিল ক্যাশ এটা আছিল কাইণ্ড ঠিক আছে এতিয়া কোনবাই ৰজাজনক যদি ট্যাক্স দিব লাগে তাৰ যদি ক্যাশ নাই দিব কাৰণে হি ক্যান অলসো পে ইন কাইণ্ড ঠিক আছে আজিকালি সেই সিস্টেমটো নাই এণ্ড পিছলে মেডিয়েভেল ইণ্ডিয়া যেতিয়া আমি পঢ়িম তেতিয়া আমি এটা বস্তু ৰিয়েলাইজ কৰিম এই কাইণ্ডৰ যে সিস্টেমটো এজন ৰজাই কমপ্লিটলি সদায় কাৰণে গুচাই দিছিলে ঠিক আছে কেন এনিওয়ান টেল মি কোনজন ৰজাই কাইণ্ডত লোৱা সিস্টেমটো কমপ্লিটলি গুচাই দিছিল মেডিয়েভেল ইণ্ডিয়াৰ এজন ৰজা আছিল ঠিক আছে তো এইবিলাক হল অলপমান ফ্যাক্চুয়াল ইনফরমেশন তোমালোকে অলপ দিব পাৰা বাট ৰিমেম্বাৰ দিস ইজ ভেৰি ইম্পৰ্টেন্ট ইয়াৰ ওপৰত কোৱেশ্চন ডাইৰেক্টলি আহিছে ইন ইউপিএসসি দে হ্যাড স্টেট মনোপলি ওভাৰ মাইনিং ফৰেষ্ট সল্ট
sale of liquor, manufacture of arms and metallurgy. তো ষ্টেটে কিছুমান বস্তুৰ ওপৰত কমপ্লিট কণ্ট্ৰল আহিছিল কি বস্তু আছিল সেইটা মাইনিং ফৰেষ্ট সল্ট sale of liquor, manufacture of arms and metallurgy. ঠিক আছে তো ষ্টেটে এইকেইটা বস্তু কমপ্লিটলি কণ্ট্ৰল কৰিছিল তে কিয় কণ্ট্ৰল কৰিছিল ষ্টেটে এইকেইটা বস্তু দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ষ্টেটে কিয় কণ্ট্ৰল কৰে অকল এইকেইটা বস্তু বাকী বস্তু কণ্ট্ৰল কৰা নাই এফালৰ পৰা চাওঁ মাইনিং কিয় বিকজ সবে যদি মাইন কৰে ইম্পৰ্টেণ্ট ৰিচোৰ্চেছ সেইটো ওলাই ল'ব পাৰে এক্সট্ৰেক্ট কৰি ল'ব পাৰে তো মাইনিং সদায় গভৰ্ণমেণ্টে কণ্ট্ৰল কৰিছে ফৰেষ্ট পৰা আমি গোটেই ৰিচোৰ্চেছ পাওঁ তো ফৰেষ্ট অবভিয়াছলি গভৰ্ণমেণ্টে কণ্ট্ৰল কৰিবই লাগিব হয় নে নহয় তাৰ লগত সল্ট ইজ এ কমন আইটেম ডেট গোটেই সব মানুহে ঘৰে ঘৰে ইউজ কৰে এতিয়া যেতিয়া এখন গভৰ্ণমেণ্টে যেতিয়া এটা সল্টৰ প্ৰডাকশ্যনটো কণ্ট্ৰল কৰে ন ইটছ এ শ্ব' অফ ডমিনেন্স কি তহঁতি আমাৰ আণ্ডাৰত আছ দ্যাট ইজ এ শ্ব' অফ ডমিনেন্স ঠিক আছে চেল অফ লিকাৰ অবভিয়াছলি সিহঁতে বিচাৰা নাছিল কি সব মানুহ মদ খাই পেলাই পেল হৈ যাওক হয় নে নহয় সেইকাৰণে সিহঁতি চেল অফ লিকাৰটোতো লিমিট কৰিছিল যাতে সব মানুহ মদ আজিৰ নিচিনাকৈ সবে যিমান মদ খাই খাব আগতে নোৱাৰিছিল এইবিলাক আগতে এইবিলাক চিষ্টেম নাছিলে আগতে সিহঁতি ষ্ট্ৰিক্ট ৰুলছ এণ্ড ৰেগুলেশ্যন আছিল কি এজন মানুহে কিমান মদ খাব পাৰে আৰু আগৰ দিনত লিকাৰ মানে অকল ৱাইন আছিল এনেকুৱা নহয় উইস্কি টাকিলা সব মাৰি আছে ঠিক আছে তাৰ লগত মেনুফেকচাৰ অফ আৰ্মছ অবভিয়াছলি আমি জানো কি সবে যাতে আৰ্মছ নাথাকক সবৰ হাতত এণ্ড মেটালাৰ্জি আমি অলৰেডি জানো বিকজ কইনছ নহ'লে সব মানুহৰ হাতত থাকিব ৰিচোৰ্চেছ সব মানুহৰ হাতত থাকিব কইনছৰ পইচাৰ একো ভেলু নাথাকিব okay so this was the important part of Mauryan economy now we are moving on to Mauryan society I hope সবে ইয়ালৈকে বুজি পাই আছে ঠিক আছে now let's move on to the Mauryan society পটাপট কেনেকৈ Mauryan society কেনেকুৱা আছিল Mauryan society প্ৰথম কথা it was clearly divided into a four varna system already এখিনি বস্তু আমি আগতে পঢ়িছোৱে হয় না we already know কি varna system to also the caste system it already আছিল slavery existed in the society আমি already Vedic period দেখিছো কি slavery as a institution কেনেকৈ start হৈছিল so we already know তো এটা I guess আপোনালোকে এটা আইডিয়া পাই আছে কি কনসেপচুয়াল ক্লাৰিটি থাকিলে এইবিলাক বস্তু অলৰেডি বহুত কমন সেন্সৰ বস্তু হৈ যায় এটা যদি আপোনালোক কালি কোৱেশ্চন আহে কি মডাৰ্ণ পিৰিয়ডত স্লেভাৰি আছিল নে নাছিল আপোনালোকৰ যদি কনসেপ্টটো ক্লিয়াৰ আছে আপোনালোকে এনে আনসাৰ দিব পাৰে জানিব দৰকাৰে নাই বুজি পাই আছে দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট তাৰ লগতে society was divided into a number of caste and subcaste which is generally based on some kind of profession and occupation already এইবিলাক বস্তু আমি দেখি আহিছো ঠিক আছে ইমান এটা ডাঙৰ কথা নহয় ইয়াতে এটা সৰু বস্তু আছে যোনটো মই পইণ্ট আউট কৰিব খুজিছো দ্যাট ইজ আগতে intercaste marriages was also reported ঠিক আছে এই বস্তুটো অলপ ভালকে চাও intercaste marriages was also reported তো আগতে যদিও কাষ্ট সিস্টেমটো আছিল ন এই যোনবিলাক নিয়ম আছে আজিকালি কি তহঁতি বেছি সুপিৰিয়ৰ বেছি হেৰি এই সুপিৰিয়ৰিটিটো অলপমান কন্ট্ৰোল আছিল এটা এটোৰ ওপৰত এটা বহুত ডাঙৰ ক্লাছ ল'ব পাৰি ঠিক আছে মই যেনেকৈ কৈছিলো কি ভেদিক পিৰিয়ডৰ টাইমৰ পৰা স্পেচিফিক্যালি লেটাৰ ভেদিকৰ টাইমৰ পৰা উইমেনৰ কণ্ডিশ্যন ইন দ্য সোসাইটি অলসো ষ্টাৰ্টেড টু ডিগ্ৰেড এটা এইবিলাক কিয় হয় কিমানে মোক প্ৰথম আপোনালোকে কমেন্টছত কওক যদি আপোনালোকৰ সবৰে ইন্টাৰেষ্ট আছে যোনবিলাক মোৰ লাষ্ট ক্লাছ থাকিব আল ট্ৰাই টু ডিসকাস অল দিস থিংস এইবিলাক নৰমালি সিলেবাছৰ পৰা অলপমান বাহিৰত পৰে বাট আপোনালোকৰ ইণ্ডিয়ান সোসাইটিৰ এটা বহুত ডাঙৰ পাৰ্ট হয় ঠিক আছে তো ইণ্ডিয়ান সোসাইটি যদি ভালকে বুজিব আছে তো এইবিলাক বস্তু বুজাটো বহুত ইম্পৰ্টেন্ট হয় ফ্ৰম আ হিষ্টৰিকেল পাৰ্সপেক্টিভ কি ষ্টাৰ্ট কেনেকৈ হৈছিল এই প্ৰবলেমবিলাক যেনেকৈ আজিকালি এটা বস্তু আছে উইচ ইজ ফেমিনিজম বহুত মানে ভাবে ফেমিনিজম বেয়া বস্তু জেন্ডাৰ ইকুৱালিটি মানে বুজিয়ে নাপায় কি এইবিলাকৰ প্ৰবলেমবিলাক ক'ত আছে হাউ ডিড ইট ষ্টাৰ্ট উইমেনৰ কণ্ডিশ্যন যে বেয়া হ'ল আমিতো জানো কি উইমেনৰ কণ্ডিশ্যন বেয়া হ'ল সোসাইটি হয় নে নহয় তো কেনেকৈ বেয়া হ'ল কিয় বেয়া হ'ল এই বস্তুবিলাক আমাক হিষ্ট্ৰী আনসাৰটো দিয়ে ঠিক আছে তো বহুতেতো সেইটোৱে নাজানে কি কেনেকৈ বেয়া হ'ল ঠিক আছে ইটস ভেৰি ইম্পৰ্টেণ্ট টু আণ্ডাৰষ্টেণ্ড অল দিছ কিমান মানুহৰ ইণ্টাৰেষ্ট আছে প্লিজ গিভ মি ইন দ্য চাৰ্টছ বিলো ঠিক আছে সবৰ যদি ইণ্টাৰেষ্ট থাকে আই উইল ডেফিনেটলি ট্ৰাই টু ব্ৰিং ইন ওকে মুভিং অন তাৰ লগতে আমি কৰ্টিলিয়াৰ 9টা ক্যাটেগৰী অফ স্লেভছ মই কৈছো না সব বস্তু বেছিভাগ বস্তু আমাৰ কৰ্টিলিয়াৰ ৰিপৰ্ট কৰা হয় আৰু এটা বস্তু এটা মন কৰক কি উইমেনছ পজিশন ইন দ্য সোসাইটি ডিটৰিয়েটেড ঠিক আছে উইমেনৰ পজিশনটো কনস্টিটিউচলি বেয়া হৈ গৈ আছিল কিয় বেয়া হৈ গৈ আছিল সেইটো কথাই মই চাব খুজিছো কি যাৰ যাৰ ইন্টাৰেষ্ট আছে যদি মোক কমেন্টছত দিয়ক এণ্ড মই তেতিয়া গম পাম কি আপোনালোকৰ ইন্টাৰেষ্ট আছে এইবিলাক বস্তু জানিবৰ কাৰণে কি উইমেনৰ কণ্ডিশ্যন কেনেকৈ বেয়া হ'ল কেনেকৈ এটা সোসাইটি এটা পেট্ৰিয়াৰ্কেল সোসাইটি বনি গ'ল ঠিক আছে কি বস্তু হ'ল যেনেকৈ ব্ৰাহ্মণাছ বিলাকে সোসাইটিটো ডমিনেট কৰিব ধৰিলে কেনেকৈ ডমিনেট কৰিব ধৰিলে কিয় ডমিনেট কৰিব ধৰিলে এতিয়া মোৰ ইমান টাইম নাই এইবিলাক বস্তু মই একদম খুলি পেলাই ডিছকাছ কৰোঁ ইটছ ভেৰি লিমিটেড টাইম পিৰিয়ডৰ ভিতৰত মই কৰিব লাগিব ঠিক আছে অ'কে মুভিং অন য়েছ ইণ্টাৰেষ্ট আছে দুজন মানুহৰ ইণ্টাৰেষ্ট আছে বেলেগবিলাকৰ নাই অ'কে ওকে তো সবৰ যদি ইন্টাৰেষ্ট থাকে মই যদি পিছত দেখা পাওঁ কি সব মানুহৰ ইন্টাৰেষ্ট আছে বুলি তে মই পিছত ট্ৰাই কৰিম এটা আনিবৰ কাৰণে তোমালোকৰ কাৰণে ভিডিঅ' তাৰ লগতে ধম্মা অফ অশোকা মই অলৰেডি তোমালোকক ক'লোৱে ঠিক আছে ধম্মাৰ কথা মই অলৰেডি তোমালোকক ক'লোৱে ধম্মাৰ কেইটামান বস্তু আছিল দ্যাট ইজ নন ভাইলেন্স টলাৰেন্স গুড কণ্ডাক্ট ঠিক আছে এণ্ড ৱেলফেয়াৰ ধম্মাৰ কেইটামান বেছিক বস্তু আছিল কি আমি কি হ'ব লাগিব আমি টলাৰেন্ট হ'ব লাগিব নন ভাইলেন্ট হ'ব লাগিব গুড কণ্ডাক্ট ৰাখিব লাগিব এণ্ড মানুহৰ ৱেলফেয়াৰৰ কথা চিন্তা কৰিব লাগিব ধম্মা মহামন্ত্ৰ কথা মই অলৰেডি ক'লোৱে এইবিলাক কি আছিল দে ৱাৰ বেচিকেলি ডিপ্ল'মেটছ ঠিক আছে তো এইখিনি পিপিটি আপোনালোকে নিজে চাই ল'ব পাৰে ঠিক আছে এডিক্স এণ্ড মাইনাৰ্ছ এইবিলাক আমি বেচিকেলি আৰ্ট এণ্ড কালচাৰত আকৌ ডিছকাছ কৰিমেই তো মই এতিয়া কাৰণে ডিছকাছ কৰা নাই কিন্তু পিপিটিটোত আপোনালোকৰ কাৰণে ইনক্লুড কৰি থৈ দিছোঁ বিকজ এইবিলাক বস্তু মই আৰ্ট এণ্ড কালচাৰৰ লগত আপোনালোকৰ কাৰণে অলৰেডি ডিছকাছ কৰিবৰ কাৰণে বনাইছোঁ
ঠিক আছে ওকে সব মানুহ ইন্টারেস্ট আছে এতিয়াহে লাগিছে চাই পেলাই কি ইন্টারেস্ট আছে বুলি ওকে তো সবৰ যদি ইন্টারেস্ট আছে আই উইল ডেফিনেটলি ট্ৰাই টু ব্ৰিং ইন আ থিং I'll definitely try to bring in কি কেনেকে এইবিলাক বস্তু এটা কাৰণ মোৰ এটা লিমিটেড টাইম পিৰিয়ডৰ ভিতৰত আপোনালোকৰ সিলেবাসটো শেষ কৰিব লাগিব তো ইমান টাইম মোৰ নাই ইমান গোটেইখিনি বস্তু ডিসকাস কৰি দিব কাৰণে but I'll definitely speak on it a little bit towards the end of this class also if I can okay so let's continue ঠিক আছে তো ইয়াতে এটা ইম্পৰ্টেন্ট বস্তু মই আপোনালোকক ক'ব খুজিছো about the Mauryan administration ঠিক আছে Ita Mauryan Empire kon keneke divide korisile hetu bahut important sao Mauryan Empire was divided into 5 provinces ei provinces gitar naam ki apnaloke sao Uttara Panth Avanti Panth thik ase Prachya Panth eta patha likha ase but it's Panth patha and Panth it is the same thing thik ase Panth mane province Dakshina Panth and Magadha thik ase to moi je koisilu he trade route gita bhalke monot rakhok kyo jane he trade route gitar ei India khonok সেই ট্ৰেড রুট গিটাৰ মতে দিয়ে ডিভাইড কৰা গৈছিল ডিউৰিং দি মডাৰ্ণ এম্পায়াৰ ঠিক আছে এই ইণ্ডিয়াখনক ট্ৰেড রুট গিটাৰ মতে দিয়ে ডিভাইড কৰা গৈছিল এটা আছিল ওপৰৰ ফালে উত্তৰাপন্থ এটা আছিল ইফালে প্ৰাচ্যপন্থ এটা আছিল ইফালে অৱন্তিপন্থ তলৰ ফালে আছিল দক্ষিণপন্থ এণ্ড ইফালে আছিল মগধা ঠিক আছে দিস ওয়ার দি 5 provinces তা আপোনালোকে যদি ট্ৰেড রুট গিটা জানে আপোনালোকে provinces গিটাও অলৰেডি জানে ঠিক আছে that is going to be very very important তো এই গুটে মডাৰ্ণ এডমিনিষ্ট্ৰেচনটো আপোনালোকে বহুত ইজিলি মন ৰাখিব পাৰে ইটস এ ট্ৰিক কি আপোনালোকে মডাৰ্ণ এডমিনিষ্ট্ৰেচনৰ কথা কেনেকে মনত ৰাখিব পাৰে ভেৰি ভেৰি ইম্পৰ্টেন্ট এই ইম্পৰ্টেন্ট ট্ৰেড রুট গিটা জানিলে আমি মডাৰ্ণ এডমিনিষ্ট্ৰেচনৰ কথাটো গম পাই যাও ঠিক আছে ওকে তাৰ লগতে আমি মৰিয়ান টাইমৰ ইম্পৰ্টেন্ট অফিচিয়েলস কোনবিলাক আছিল এইবিলাক সব এইবিলাক হৈ গল ফ্যাক্চুয়াল বস্তু এটা মই কেতিয়াও আপোনালোকক এটো নকওঁ কি আপোনালোকে এই গুটে এইবিলাক মুখস্থ মাৰো ঠিক আছে কোনটো কি হয় এনেকে বহুত আছে ঠিক আছে এই গুটে নামবিলাক মুখস্থ ৰাখাটো পসিবল নহয় কিন্তু কোৱেশ্চনস আহে এইবিলাকৰ পৰা তো সেই কাৰণে আই want everyone to please go through it once ঠিক আছে মুখস্থ মাৰিব দৰকাৰ নাই please go through them once আপোনালোকে যদি পাৰে দেন আপোনালোকে মন ৰাখিব পাৰিব ঠিক আছে ওকে মুভিং অন ইম্পৰ্টেন্ট অফিচাৰ যেতে বহুতখিনি আছে আপোনালোকে এইখিনি এবাৰ চাই ললে হৈ যাব ঠিক আছে ডিক্লাইন অফ দ্য মডাৰ্ণ এম্পায়াৰ মই অলৰেডি আমি এইখিনি বস্তু ডিসকাস কৰিলো নাও লেটস মুভ অন টু দ্য পোষ্ট মডাৰ্ণ পিৰিয়ড যে মডাৰ্ণ এম্পায়াৰখন এটা ডিক্লাইন হ'ল যে মই অলৰেডি আপোনালোকক কৈছিলোৱে কি বেলেগ সৰু এম্পায়াৰ্স বহুত আহি গ'ল and post-Mauryan period to keneke pohibo lage there is a trick and I want to give you the trick is everyone ready for the post-Mauryan period ঠিক আছে যটো আজি আমি স্টার্ট কৰিম ইয়াৰ পৰা ঠিক আছে তো post-Mauryan period পৰা আজি আমি এটা আকৌ স্টার্ট কৰিম post-Mauryan period to বুজিব কাৰণে মই এখন ম্যাপ লৈ আছো ইয়াতে এই ম্যাপখন মই এটা আকি পেলাই আপোনালোকক দেখাম I hope সবে এই ম্যাপখন ক্লিয়াৰলি দেখি আছে are you ready এটা post-Mauryan period কি আছে সৰু এম্পায়াৰ্স বহুত আহি যায় একেলগে ঠিক আছে এটা মই কৈ আছো আপোনালোকক প্ৰবলেমটো কি প্ৰবলেমটো এটো হয় কি মানুহবিলাকে বুজি নাপায় এটা চাও মই যদি এই টাইমলাইনটো লৈ আনো ইয়াতে মই ইয়াতে যদি এটা টাইমলাইন লৈ আহো তুমি জাস্ট 1 সেকেন্ড মই যদি ইয়াতে এটা টাইমলাইন লৈ আহো এফালে আমাৰ আছে মডাৰ্ণ পিৰিয়ড দেন উই হ্যাভ পোষ্ট মডাৰ্ণ পিৰিয়ড দেন উই হ্যাভ গুপ্তা পিৰিয়ড এন্ড দেন উই হ্যাভ পোষ্ট গুপ্তা পিৰিয়ড হয় নহয় বহুত মানুহে এটা পোষ্ট মডাৰ্ণ পিৰিয়ড আৰু পোষ্ট গুপ্তা পিৰিয়ডৰ মাজত এটা সিমিলাৰিটি আছে এই সিমিলাৰিটিটো কি হয় কি যেতিয়া মডাৰ্ণ এম্পায়াৰখন এখন বহুত ডাঙৰ এম্পায়াৰ আছে ঠিক আছে মডাৰ্ণ এম্পায়াৰখন যেতিয়া ক্ৰাম্বল কৰে এখন সৰু কিংডম বহুত বনি যায় ঠিক আছে সিমিলারলি তার পিছত এখন পাওয়ারফুল কিংডম আহে যোনখন হল গুপ্তা এম্পায়াৰখন যেতিয়া ভাঙে এতিয়াও সৰু কিংডমস বহুত আহি যায় ঠিক আছে কোনবিলাক ডাইনেষ্টি আহে এতিয়া মানুহবিলাকে এটোতে কনফিউজ খায় কি এখন ডাইনেষ্টি এখন সাপোজ মই এটা নাম এটা দিছো ফৰ এক্সাম্পল দা সাতবাহানাস ঠিক আছে সাতবাহানা ডাইনেষ্টি টু পোষ্ট মৌৰ্যাত পৰে নে পোষ্ট গুপ্তাত পৰে মানুহে হেতুতে কনফিউজ হৈ যায় এটা হেতু কেনেকৈ মনত ৰাখিব লাগে হেতু মনত ৰাখিবৰ কাৰণে বেষ্ট ওয়ে হল এখন ম্যাপ আপোনালোকে সন্মুখত এখন ম্যাপ লৈ লওক যদি ম্যাপ নোৱাৰে এখন ইণ্ডিয়ান ম্যাপখন আঁকি লওক ঠিক আছে যোনে ম্যাপখন ভালকে আঁকিব নাজানে যদি ম্যাপ এখন কিনি ল'ব পাৰে বা যদি কাৰোবাৰ ল্যাপটপ আছে তেতিয়া ম্যাপ এখন ওলাই ল'ব পাৰে তাতে মাৰ্ক কৰিব পাৰে ঠিক আছে এনিথিং এজ ইউ লাইক যদি আঁকিব মন আছে আঁকিব পাৰে এনিথিং ইউ ৱান্ট কিছুমানে ম্যাপ কিনিব পাৰে সেই একটকীয়া ম্যাপ কিনিব পাৰে তাতে আপোনালোকে লিখিব পাৰে প্লিজ ইউজ দ্য ম্যাপ টু ৰিমেম্বাৰ দ্য ডাইনেষ্টিজ ডিউৰিং দ্যাট পিৰিয়ড আই হোপ সবে এইটো বহুত ক্লিয়াৰলি দেখা পাই আছে ঠিক আছে তো ইজ এভৰিৱান ৰেডি দ্য পোষ্ট মডাৰ্ণ পিৰিয়ড পঢ়া তো বহুত ইজি হয় ঠিক আছে এটা পোষ্ট মডাৰ্ণ পিৰিয়ডত বহুত কিখন ডাইনেষ্টি আছে if you are preparing for this year's prelims I would recommend you one thing দুটা বস্তু মন ৰাখিব this is a trick I am giving you ঠিক আছে for your upcoming prelims so post mauryan period বহুত কিখন ডাইনেষ্টি আছে গুটে কিখন ডাইনেষ্টি ডিটেইলস জানাটো is not at all important ঠিক আছে আপোনালোকে জাস্ট এটা বস্তু মন কৰিওক কি যোন কিখন ডাইনেষ্টি মই এটা আপোনালোকক দেখাম সেই ডাইনেষ্টি কিখন কারেন্ট এফেয়াৰ্ছত আছে নেকি তাৰ পৰা কোনবা এখন কারেন্ট এফেয়াৰ্ছত আছে নেকি যদি আছে সেই ডাইনেষ্টিখন অটোমেটিকলি ইম্পৰ্টেন্ট হৈ যাব বুজি পাই আছে মই কি কৈ আছো যদি কিবা এখন ডাইনেষ্টি কারেন্ট এফেয়াৰ্ছত আছে
সেই ডাইনেষ্টিখন অটোমেটিক্যালি ইম্পৰ্টেণ্ট হৈ যাব. That is very important. You have to look out. Now let's look at the dynasties during the post-Mauryan period. So আমি জানো কি Magadha was somewhere around here. ইয়াৰ ওচৰত আমাৰ পাটলিপুত্ৰ আছিলে. তো এই এৰিয়াটো আমাৰ কি হয়? That was Magadha. ঠিক আছে? তো যেতিয়া Mauryan Empire খন destroy হ'ল, নতুন এখন empire আহিল. তাৰ জেগাত যোনখন empire আহিলে, the empire that replaced the Mauryan Empire was the Shunga Empire. ঠিক আছে? Pushyamitra Shunga বুলি এজন ব্ৰাহ্মণিকেল ৰজা আহিল পাৱাৰ. এটা হেজন কিয় আহিলে হেজন আমি ভালকে বুজি পাম ইন দ্য নেক্সট ক্লাছ. ঠিক আছে? যেটা আমি বুদ্ধিজম পঢ়িম. বুদ্ধিজম আৰু ব্ৰাহ্মণিজমৰ মাজত এটা ক্লাছ হৈছিলে. কিয় হৈছিলে, কেনেকৈ হৈছিল, কি ৰিজাল্ট আছিল, আমি সেইখিনি নেক্সট ক্লাছত পঢ়িম. ওকে, তো দ্য empire that immediately replaced the Mauryan Empire was the Shunga Empire. ঠিক আছে? very very important. আপোনালোকে প্লিজ write it down. I hope everyone is following. ইয়ালৈকে সবাই ফলো কৰিব পাৰিছে নাই পৰা? ইয়ালৈকে সবাই ফলো কৰিব পাৰিছে নাই পৰা? এনি প্ৰব্লেম? সবাই ফলো কৰিব পাৰিছে নাই পৰা? Okay, the Shunga Empire. Shunga Empire খনৰ আপোনালোকে এটা এৰো দিয়ক, এটা মই বুজাই আছো এৰোটো কি মিন কৰে, and then you write the Kanva Empire. Shungas and the Kanva. ঠিক আছে? তাৰ পিছত এইটো সাইডে এই ৰাজস্থানৰ এই সাইডটোত এটা আপোনালোকে লিখক the Shaka rulers. ঠিক আছে? the Shaka rulers. তাৰ পিছত এই মহাৰাষ্ট্ৰৰ এই সাইডটোত আপোনালোকে লিখক the Satvahana dynasty. The Satvahana dynasty. I hope সবাই দেখা পাই আছে, ঠিক আছে? যদি কিবা প্ৰবলেম আছে প্লিজ গিভ মি ইন দ্য chat. তাৰ পিছত ওপৰৰ ফালে এই কাশ্মীৰ এণ্ড এই পাৰ্টত আপোনালোকে লিখক দুটা ইম্পৰ্টেণ্ট পাৱাৰ. ঠিক আছে? ফাৰ্ষ্ট লিখক ইণ্ডো গ্ৰীক্স এণ্ড সেকেন্ড লিখক দ্য কুশানাস. Indo-Greeks and the Kushanas. তাৰ পিছত এই পাকিস্তানৰ এটো সাইডে আফগানিস্তান পাকিস্তানৰ সাইডে আপোনালোকে লিখক the Parthians. ঠিক আছে? তাৰ পিছত তলৰ ফালে আহি যাওক, একদম তলৰ ফালে তিনটা ডাইনেষ্টি পাৱাৰ আহিছিল. ঠিক আছে? এটা লিখক আপোনালোকে the Cheras, এটা লিখক the Cholas, and এটা লিখক the Pandyas. And এই তিনটা ডাইনেষ্টি আপোনালোকে এটা এৰো মাৰ্ক দিয়ক, এই তিনটা ডাইনেষ্টিয়ে মিলি পেলাই বনাই the Sangam Age in the South Indian part. ঠিক আছে? তো এই ডাইনেষ্টি কিটা সবে দেখা পাই আছে নে? মই কমেন্ট এবাৰ চেক কৰিলো, সবে দেখা পাই আছে. তো this were the dynasties during the post-Mauryan period. আপোনালোকে প্ৰথম এই এখন আপুনি স্ক্ৰিনশ্বট ল'ব আছে, প্লিজ স্ক্ৰিনশ্বট লৈ লওক, মই বুজি দিছো অলপমান. Screenshot logo, screenshot look, or if you want to draw it, please draw it down and write it down.
Okay, I hope sobe yalake aki loise ita ma bujai goi asu post Mauryan period khon jodi bujibo ase this map is the ultimate solution ঠিক আছে এতিয়া এটা চাও কিমান এটা ডাইনেষ্টি আছে ইন্ডো গ্ৰীক্স আছে কুশানাস আছে শুঙ্গা আছে কানভা আছে সাতবাহানা আছে চোলাস পাণ্ডিয়াস চেৰাস পাৰ্থিয়ানস সাকা এই গুটেই বিলাক এটা একেলগে কিন্তু আহা নাছিল ঠিক আছে এটাৰ পিছত এটা বা বেলেগ বেলেগ ধৰণে বাট মই এইখন এনেকে কিয় আকাইছো বিকজ কোনটো এৰিয়াত কোনটো আছিল দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেন্ট মই আপোনালোকক এক্সাম্পল দি আছো কি এই ম্যাপখন কনসেপচুৱেল ক্লাৰিটি কাৰণে বেষ্ট কিয় হয় ঠিক আছে সাপোজ কৰক মই আপোনালোকক এটা কোৱেশ্চন খুদিলো question to hold ki in the post Mauryan period the Ellora caves was built by which dynasty this is a prelims question ঠিক আছে Ellora caves to post Mauryan period hoisil boli hebi amak kole kuntu dynasty korise মোৰ প্ৰথম অপচন আছে the Indo Greeks second option ase the Shakas third option ase the Cheras and fourth option ase the Satvahanas ঠিক আছে তো এই চাৰিটা ডাইনেষ্টি মোৰ আছে আপোনালোকে মোক কক কি আনসাৰটো কি হ'ব এই চাৰিটা অপচন হেতি দিছে বামনে দিছে ৰাষ্ট্ৰকূটা চোৱা ৰাষ্ট্ৰকূটা ইজ ফ্ৰম দ্য পোষ্ট গুপ্তা পিৰিয়ড ঠিক আছে ইয়েস ৰাষ্ট্ৰকূটাই ইলোৰা কেভছটো কমপ্লিট কৰিছিল বাট ইলোৰা কেভছৰ ষ্টাৰ্টিং ৰাষ্ট্ৰকূটাই কৰা নাছিল ঠিক আছে এই চাৰিটা অপচনৰ ভিতৰত কোনটো হ'ব ইণ্ডো গ্ৰীক শাকা চেৰাস এণ্ড সাতবাহানাস ঠিক আছে এটা আপোনালোকৰ যদি অলপমান কনসেপ্ট আছে ন আপোনালোকে আৰামছে আনসাৰ দিব পাৰে ঠিক আছে অলপমান যদি কনসেপ্ট ক্লিয়াৰ আছে আৰামছে আনসাৰ দিব পাৰে ঠিক আছে ভাই ৰাষ্ট্ৰকূটা ডাইনেষ্টি মই অপচনতে ৰাখা নাই সুস্মিতা কৰপা মানি আছা তুমি ওকে ডি সাতবাহানা ডাইনেষ্টি কিয় এটা কনসেপ্টটো চাও আপোনালোকে জানিব ইমানখিনি তো জেনাৰেল নলেজ আপোনালোকৰ থাকিব লাগিব কি ইলোৰা কেভছ আছে কোন ইলোৰা কেভছ আছে মহাৰাষ্ট্ৰ ঠিক আছে ইলোৰা কেভছ আছে মহাৰাষ্ট্ৰ ঠিক আছে তো মহাৰাষ্ট্ৰত সেইখিনি সময়ত কোনটো ডাইনেষ্টি আছিল সাতবাহানা ডাইনেষ্টি আছিল কোনটো পিৰিয়ড পোষ্ট মডাৰ্ন পিৰিয়ড ডি দিছে সাতবাহানা ডাইনেষ্টি আছিল ঠিক আছে তো সাতবাহানা ডাইনেষ্টিয়ে বনাব ইলোৰা কেভছ কমন সেন্স দি প্লে মাৰি দিব পাৰি আনসাৰ বেসিক conceptual understanding di play এই কোৱেশ্চনটো সলভ কৰি দিব পাৰে এনেকে আপোনালোকে যিকোনো কোৱেশ্চনছ সলভ কৰিব পাৰে এনেকে আপোনালোকে যিকোনো কোৱেশ্চন সলভ কৰিব পাৰে অফ দ্য পোষ্ট মডাৰ্ন পিৰিয়ড ঠিক আছে তো এই ম্যাপখন আই হোপ সবে আঁকি লৈছে এতিয়া মই যদি আপোনালোকক ৰেন্ডম স্পটস পিং কৰো কি এটো ফালেদি এটা অ্যাটাক হৈছিল তো কোনটো ডাইনেষ্টি ফেস কৰিব সাপোজ কৰক মই কও কি এটা অ্যাটাক এটো সাইডৰ পৰা আহিছিল তো ইফালে কোনটো আছিল ইফালে আছিল দ্য পাৰ্থিয়ানস হনে নহয় তো ইহতি ফেস কৰিব তো সাপোজ যদি কোনবাই কয় কি ওয়েস্ট সাইডৰ পৰা কিবা এটা ইনভেজন হৈছিল ডিউৰিং দ্য পোষ্ট মডাৰ্ন পিৰিয়ড কোনটো ডাইনেষ্টি হে ইনভেজনটো ফেস কৰিছিল পাৰ্থিয়ানসে ফেস কৰিছিল সেইখিনি সময়ত যদি কাশ্মীৰত কিবা এটা আৰ্কিটেকচাৰ বিল্ড হৈছিল কোনে কৰিব আইদাৰ হেতু ইণ্ডো গ্ৰীক্স হ'ব আইদাৰ হেতু কুশানাস হ'ব হনে নহয় তো এনেকে আপোনালোকে এই ম্যাপখন ইউজ কৰি বস্তু সলভ কৰিব পাৰে এন্ড এতিয়া এই গুটে ডাইনেষ্টি বিলাকৰ ইন্ডিভিজুৱেল বস্তুবিলাক আপোনালোকে যদি মন যায় পঢ়িব পাৰে বাট সিন্স উই আৰ ডুইং আ ভেৰি ফোকাসড প্ৰিলিমছ প্ৰিপাৰেচন উই হ্যাভ টু বি ভেৰি স্মাৰ্ট কি আমি একচুয়ালি কিহত টাইম লগাই আছো ঠিক আছে আমাৰ টাইম যিমান ইনভেস্ট কৰি আছো হেতুৰ মতে আমি ৰিটাৰ্ণ পাই আছো নে নাই পোৱা তো মই আই উড ৰেকমেন্ড এভৰিওয়ান যদি মোৰ কথা আপোনালোকে মানে মই আপোনালোকক কম কি গুটে কিটা ডাইনেষ্টি ওপৰত ইন ডেপথত পঢ়াটো দৰকাৰ নাই you just need to study মই কৈ আছো আপোনালোকে কি পঢ়িব লাগে you just need to study about the founder of the dynasty it is যেনেকে শুঙ্গা মই অলৰেডি কলো পুষ্যমিত্ৰ শুঙ্গা is a Indo-Greeks meander বুলি এজন ৰজা আছিল who was the founder of the Indo-Greeks হেনেকে এটো আপোনালোকৰ হোমৱৰ্ক হ'ব কোন কিটা ডাইনেষ্টি অলৰেডি মই পিপিটি দিয়ে দিছো সব বস্তু বাট আপোনালোকৰ হোমৱৰ্ক হ'ব উলাব কাৰণে কি কোন কিটা ডাইনেষ্টিৰ কোন কিটা ফাউন্ডাৰ আছিল ঠিক আছে তো ফাউন্ডাৰটো আপোনালোকে জানিব লাগিব সেকেন্ড এই ম্যাপখন লোকেশনস বিলাক আপোনালোকে ভালকে জানিব লাগিব কোনটো ডাইনেষ্টি কোনটো সাইডে পাৱাৰত আহিছিল হেতু জানাটো বহুত ইম্পৰ্টেন্ট থাৰ্ড ইম্পৰ্টেন্ট হ'ব প্লিজ লুক আউট ফৰ দা কারেন্ট এফেয়ার্স মই স্টাৰ মাৰ্ক দি দিছো দুটা ঠিক আছে প্লিজ লুক আউট ফৰ দা কারেন্ট এফেয়ার্স এই ডাইনেষ্টি গিটাৰ ভিতৰত যোনকেইটা ডাইনেষ্টি আমি কলো এফালৰ পৰা কৈ যাও ইণ্ডো গ্ৰীক্স ঠিক আছে কুশানাস পাৰ্থিয়ানস শাকা ঠিক আছে তাৰ পিছত আমাৰ ইফালে আহিলে কানভা শুঙ্গা ঠিক আছে শুঙ্গা কানভা সাতবাহানাস তলফালে চেৰাস পাণ্ডিয়াস চোলাস
এইকেইটা ডাইনেষ্টিৰ ভিতৰত যদি কোনোবা এটা ডাইনেষ্টিৰ লগত ৰিলেটেড কিবা ইনফৰমেশ্যন কাৰেণ্ট এফেয়াৰ্ছত আছে অট'মেটিকলি সেই ডাইনেষ্টিটো ইম্পৰ্টেণ্ট হৈ যাব এণ্ড অকল সেইটো পঢ়িলে আমি আৰামছে চল্ভ কৰিব পাৰিম এতিয়া দৰকাৰ নাই মোৰ বাকীকেইটা ডাইনেষ্টি এনেই পঢ়ি থকা ইমান ইনফৰমেশ্যন মাথাত লোড কৰি লোৱা এনেই এইখিনি সময়ত স্পেচিফিকেলি যে আমাৰ টাইমটো অলৰেডি বহুত শ্বৰ্ট আছে দিছ ইজ হাউ উই ডু স্মাৰ্ট ৱৰ্ক ঠিক আছে আমি জানো কাৰেণ্ট এফেয়াৰ্ছৰ লগত ষ্টেটিক চিলেবাছ কেনেকৈ লিংক কৰিব লাগে সেইটো আমি শিকিব লাগিব দিছ ইজ গয়িং টু বি এ স্মাৰ্ট ষ্টাডি ফৰ ইউ ঠিক আছে এতিয়া বোলে কোনোবাই নেক্সট ইয়াৰ APSC বা UPSC দিব ঠিক আছে সিহঁতৰ টাইম বহুত আছে তো ইউ কেন ষ্টাডি এভৰিথিং ফৰ ইয়ৰ ক্লিয়াৰেঞ্চ ফৰ ইয়ৰ নলেজ দেট ইজ এ ভেৰি গুড থিং ঠিক আছে কিন্তু কোনোবাই যদি একদম ফ'কাছ প্ৰিপাৰেশ্যন কৰিব খুজিছে A to Z প্ৰিপাৰেশ্যন কি মই নলেজটো হৈ থাকিব বাট মই এইবাৰ ক্লিয়াৰ কৰিবই লাগিব প্ৰিলিমছ তো আই উড ৰেকমেণ্ড কি টাইম যদি কম আছে প্লিজ ফ'কাছ অন দ্য কাৰেণ্ট এফেয়াৰ্ছ যদি কিবা আছে ইউ কেন গেট ইট ভেৰি ইজিলি ঠিক আছে অলৰেডি এই PPT-টোত মই আপোনালোকে চাব পাৰে এই PPT-টোত মই অলৰেডি আপোনালোকৰ কাৰণে এটা ডাইনেষ্টিৰ ওপৰত সব ইনফৰমেশ্যন ইয়াতে আপোনালোকৰ কাৰণে দি দিয়া আছে ঠিক আছে ইউ কেন গো থ্ৰু ইট ঠিক আছে এফালৰ পৰা গোটেই ইনফৰমেশ্যন এই PPT-টোত দিয়া আছে ইউ কেন গো থ্ৰু ইট আই উইল অনলি ফ'কাছ অন দি ইম্পৰ্টেণ্ট কনচেপচুৱেল পাৰ্টছ ঠিক আছে আই উইল বি অনলি ফ'কাছিং অন দি ইম্পৰ্টেণ্ট কনচেপচুৱেল পাৰ্টছ যোনবিলাক আমাৰ কাৰণে বহুত বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে মই এখন পটককৈ ব্লেংক শ্লাইড এখন এড কৰিলোঁ ইয়াতে I hope everyone, I am clear to everyone. ঠিক আছে তবে ভালকে বুজি পাইছে না ইয়ালৈকে ক্লিয়াৰ নে নাই ষ্ট্ৰেটেজি বিলাক বুজি পাই আছে নাই কেনেকৈ আমি স্মাৰ্ট ৱৰ্ক কৰিব লাগে কেনেকৈ আমি স্মাৰ্ট ষ্টাডি কৰিব লাগে ঠিক আছে আই হোপ সবে বুজি পাই আছে আই হোপ সবে বুজি পাই আছে এইবিলাক টিপছ এণ্ড ট্ৰিক্স হয় কি আপোনালোকে কেনেকৈ এটা কম টাইমত এটা চিলেবাছ ইমান ডাঙৰ ডাঙৰ চিলেবাছ কভাৰ কৰিব পাৰে এণ্ড মাইণ্ড ইট এনেকুৱা ধৰণৰ টিপছ এণ্ড ট্ৰিক্স সব ছাবজেক্টৰ কাৰণে এভেইলেবল আছে ঠিক আছে চিলেবাছ ডাঙৰ হ'ব পাৰে বাট ইউ নিড টু বি ভেৰি স্মাৰ্ট ঠিক আছে হাৰ্ড ৱৰ্কটো কৰিব লাগিব তাৰ লগত স্মাৰ্ট ৱৰ্ক কৰিব লাগিব আপোনালোকে তো ফলো অল দিছ থিং এনে অদৰকাৰী ইনফৰমেশ্যন আপোনালোকে পঢ়ি অদৰকাৰী বুলি মই নকওঁ বাৰু বাট আপোনালোকে ইমানখিনি ইনফৰমেশ্যন পঢ়িলে এক্সামত একো নাহিলে তো আপোনালোকে কেনেকৈ আমি টাইম ৱেষ্ট হ'ল ন সেইখিনি টাইমত মই বেলেগ ইম্পৰ্টেণ্ট বস্তু পঢ়িলোঁ হয় যোনটো এক্সামত অহা চান্সটো বেছি হয় তো আমি সেই পইণ্ট অফ ভিউটো চাব লাগিব এইখিনি পইণ্টত নৰ্মেলিটো মই চবকে ৰেকমেণ্ড কৰিম কি এটা ফুল ফ্লেজেড প্ৰিপাৰেশ্যন কৰক কিয় কাৰণে বিকজ আপোনালোকৰ নলেজটো বাঢ়িব তেতিয়া ঠিক আছে সেইটো হ'ব আমাৰ নৰ্মেল যিবিলাক ফাউণ্ডেশ্যন ক্লাছ হয় তাতে কি হয় ফাউণ্ডেশ্যন ফ্ৰম দ্য বেছ আমি সেইবিলাক প্ৰিপাৰেশ্যন কৰোঁ কি সব নলেজ আমাৰ যাতে ক্লিয়াৰ থাকক যাতে আমি প্ৰিলিমছৰ সময়ত অকল ৰিভিজন কৰিলে আমাৰ সব বস্তু মাথাত আহি যাব ঠিক আছে বাট চিন্স দিছ ইজ এ ক্ৰেছ কোৰ্চ চিন্স উই আৰ ফ'কাছিং অন পিন পইণ্ট কি এইটোৱে পঢ়িম এইটো আহিবই লাগিব প্ৰবেবিলিটি এইটোৱে বেছি হ'ব লাগিব উই আৰ ডুইং দিছ কি আমি স্মাৰ্ট হ'ব লাগিব আমাৰ চিলেকশ্যনৰ লগত ঠিক আছে উই নিড মোৰ টিপছ লাইক দিছ এতিয়া মোৰ মাইণ্ডত যেতিয়া যে আহি থাকে মই দি গৈ থাকিম ঠিক আছে এনেকৈ মই ভাবিব ধৰিলে মোৰ মাথাত একো নাহে কিন্তু অন যেতিয়া মই ফ্ল'ত থাকোঁ তেতিয়া মই কৈ গৈ থাকিম এনেকুৱা আৰু প্লাছ এই মোৰ যেতিয়া এনচিয়েণ্ট হিষ্ট্ৰী শেষ হ'ব ন আই উইল গিভ ইউ আ টিপ অন হাউ টু ক্লিয়াৰ প্ৰিলিমছ দেৰ ইজ এ চিয়'ৰ শ্বৰ্ট ৱে টু ক্লিয়াৰ প্ৰিলিমছ এভৰি টাইম ইউ গিভ প্ৰিলিমছ ঠিক আছে এটা টেকনিক আছে ইটছ নট এলিমিনেশ্যন মেথড ঠিক আছে চবে ভাবে এলিমিনেশ্যন মেথড দি আপোনালোকে কৰিব পাৰে ইটছ নট এলিমিনেশ্যন মেথড দেৰ ইজ এ টেকনিক এতিয়া আজিকালি UPSC এটা নতুন ধৰণৰ পেটাৰ্ণ ওলাব ধৰিছে দেট ইজ আপোনালোকে 4টা ষ্টেটমেণ্টে জানিব লাগিব এলিমিনেশ্যন মেথডটো এলিমিনেট কৰি দিছে সিহঁতি ঠিক আছে সেইটোত এলিমিনেশ্যন মেথড কামেই নাহে তো তেতিয়া আপোনালোকে কেনেকৈ ক্লিয়াৰ কৰিব এটা টেকনিক আছে ঠিক আছে সেইটো মই শিকাম লাহেকৈ Okay, moving on. Now we will be studying about the post-Mauryan period. I already told you post-Mauryan period. Apnalage hey mapkhon is the key that is going to be your Bible. Apnalage jodi eta quick revision koribo khoji ase about the post-Mauryan period. Then now we will be proceeding towards the Gupta period. ঠিক আছে এটা Gupta period to বহুত important etu karneo hoy because the Gupta period is also known as the golden age in the history of India and moi olopat pani kham tar logot apnaloke mu comments ot dio I want to see in the comments ki why do you think Gupta period is known as the golden age in the history of India. ঠিক আছে I want to see it in the comments below. Why do you think Gupta period is known as the golden age in the history of India? Why not the modern period? Why only the Gupta period? I want to see in the comments below. All of pani khai
Okay, তো বহুতখিনি কমেন্টস অলৰেডি আহিছে মই এবাৰ এফালৰ পৰা চাই লৈছো প্ৰথম কমেন্টস খিনি কি আহিছে development of science and technology rationality emphasis on learning okay Gupta period is known golden period significant development in art science literature overall culture okay মই এবাৰ লিখি লৈছো এখিনি বস্তু ঠিক আছে significant development of science and tech art and culture okay coins confirm likhisa coins judicial system tar pisot tumaloke likhise literature okay anyways law books okay judicial system or law books ahi jay ideal standards of Hindu religion and the civilization in fact reaches the highest point scholars yes scholars Aryabhat ebilak sob hekhini homoyre hoy scholars okay to basically ekhini bostu tumaloke koisa ঠিক আছে তো বেসিক্যালি তোমালোকে এখিনি বস্তুৱে কৈছা তো মই কিবা মিস কৰিছো যদি মোক পটকে কমেন্টছত দিয়া ঠিক আছে মই মিস কৰিছো যদি মোক কমেন্টছত পটকে দিয়া Nagara style art and culture yes temple architecture also started during the Gupta period ঠিক আছে okay temple architecture মই সাৰু লিখি দিছো যদিও এটা art and culture পার্ট হয় temple architecture also started during the Gupta period এটা মই তোমালোকক এটা বস্তু দেখাম এটা ডিফারেন্স দেখাম everyone be ready to be very সবে জানে অলপ ইন্টারেস্ট দি প্লে কথাটো শুনে ঠিক আছে নাও মোৰ কোয়েশ্চনটো কি আছিল সবে ভালকে মন করো ঠিক আছে I will show you the difference between UPSC and APSC now ঠিক আছে ইনভেনশন অফ জিরো ওকে স্কলার্স ওকে আর্যভট্ট স্কলার্স ভিতৰত আর্যভট্ট আছিল যোনে জিরো ওলাইছিলে ঠিক আছে বহুত বস্তু এনেকে আমি বহুত বস্তু পাই যাম ঠিক আছে এনেকে ক'ব গলে তো লিষ্টখন হেকে নহব ঠিক আছে বাট আল এতিয়া এটা বস্তু মই তোমালোক ক'ব কৈছো এটা ডিফারেন্স বিটুইন APSC and UPSC ঠিক আছে ভালকে বুঝা এখিনি বস্তু আমি গম পালো বাট মাই কোয়েশ্চন ইজ কি why do we call Gupta period the golden period in Indian history ঠিক আছে তো আমি কৰিব লাগিব এটা কম্পাৰিজন এতিয়া সোয়া why the Gupta period why not the Mauryans কিয় নহয় Gupta period কিয় হয় Mauryan period to Gupta period নিচিনা কিয় নহয় প্ৰথম কথা সায়েন্স এন্ড টেক তো Mauryan period তো আছিলে ঠিক আছে Mauryan period তো আছিলে আর্ট এন্ড কালচার Mauryan period তো আছিলে জুডিশিয়াল সিস্টেম Mauryan period তো আছিলে স্কলার্স Mauryan period তো আছিলে চাণক্য ইমান ডাঙৰ এটা স্কলার হয় ঠিক আছে চাণক্য ইমান ডাঙৰ এটা স্কলার হয় টেম্পল আর্কিটেকচার স্টার্টেড ডিউরিং দ্য গুপ্তা পিরিয়ড নাও মাই কোয়েশ্চন ইজ কি why did it start during the Gupta period ইয়াৰ আগতে টেম্পল আর্কিটেকচার কিয় আৰম্ভ হোৱা আছিল বুজি পাই আছে মাই কোয়েশ্চন ইজ why I don't want to know কি এগিটা হল I want to know কি এগিটা কিয় হল that is the question what UPSC will ask you it is like UPSC আপোনালোকক এনেকা এটা কোয়েশ্চন খুদি দিয়ে তে আপোনালোকে ভাবিব কি এটো বস্তু ক'ত আছে এটা মই যদি কও কি আপোনালোকক কি আপোনালোকে যি লিখিছে ইট ইজ কারেক্ট বাট I am not asking you কি গুপ্তা পিরিয়ডত গোল্ডেন পিরিয়ড এটো কাৰণে কয় কি আর্ট এন্ড কালচার সবে জানে কি গুপ্তা পিরিয়ডত সায়েন্স এন্ড টেক বহুত বাঢ়ি গৈছিল এটা আপোনালোকে মোক ক'ব কি নট দ্য মৌর্যান এম্পায়ার বিকজ সেইখিনি সময়ত সব মানুহে সায়েন্স এন্ড টেকৰ নলেজ বাঢ়ি গৈছিল ইয়েস কারেক্ট আর্ট এন্ড কালচার বহুত বাঢ়ি গৈছিল মৌর্যান এম্পায়ারতছে বেছি বাঢ়ি গৈছিল ইয়েস কারেক্ট জুডিশিয়াল সিস্টেম মৌর্যানতো আছিল ইয়াতেও আছিল ওকে স্কলার্স বেছি বাঢ়ি গৈছিল কম্পেয়ার্ড টু দ্য মৌর্যান পিরিয়ড তো সেইকাৰণে গুপ্তা পিরিয়ড গোল্ডেন এজ বুলি কও নেকি নকও হেতু কাৰণে আমি গোল্ডেন এজ বুলি নকও আমি গোল্ডেন এজ বুলি কিয় কও বিকজ এই যে বেছি মানুহ আছিলে আমি বুজি পাব লাগিব কি বেছি মানুহে সায়েন্স এন্ড টেক হঠাৎ কৰবা জানা হল বেছি মানুহে টেম্পল আর্কিটেকচার যে বনিলে গুপ্তা পিরিয়ডতে কিয় বনিলে মডার্ন পিরিয়ড কিয় বনা নাছিল টেম্পল আর্কিটেকচার বেছি স্কলার্স বনিছিল গুপ্তা পিরিয়ডৰ সময় কিয় বনিছিল বেছি স্কলার্স হেতু বস্তু বুজিব লাগিব এন্ড UPSC ইজ টেস্টিং ইউ অন দিস প্যাৰামিটাৰ্স যদি আপোনাক এটু কোয়েশ্চনটো যদি UPSC কোনে কোয়েশ্চন দিয়ে কি why is Gupta period the golden period in Indian history সব মানুহ I can guarantee 99.9% মানুহে লিখিব কি গুপ্তা পিরিয়ডত আপোনালোকে যোনখিনি পয়েন্টস আছে এই পয়েন্টস বিলাক কারেক্ট হয় মইটো কোৱা নাই কি বিলাক ভুল হয় কিন্তু এই পয়েন্টস বিলাকৰ ভিতৰৰ কাৰণটো কি কিয় হৈছিল সায়েন্স এন্ড টেক বাঢ়িছিল কিয় বাঢ়িছিল টেম্পল আর্কিটেকচার আহিছিল কিয় আহিছিল এইবিলাক আনসার বহুত মানুহে নাজানে So this is the difference between UPSC and APSC. You need to know the details of things. ঠিক আছে এটা বস্তু কিয় হৈছিল সেইকাৰণে মই কওঁ ন নিজৰ এটা কিউৰিওসিটি লাগিব জানিব কাৰণে কি কিয় হৈছিল সায়েন্স এন্ড টেক বেছি হৈছিল কিয় আছিল বেছি স্কলার্স বেছি আছিল কিয় আছিল বেছি আমি হেতু বুজি পাব লাগিব আৰু আপোনালোকে যদি হেতু বুজি পাই যায় you will understand কি আসলতে পঢ়া শুনাটো কিমান ইন্টারেস্টিং হয় ঠিক আছে গুপ্তা পিরিয়ড গোল্ডেন এজ বুলি আমি এটো কাৰণে নকও বিকজ সায়েন্স এন্ড টেক বাঢ়ি গৈছিল বাহিটো গৈছিল হয় কিন্তু কিয় বাঢ়িছিল we need to understand it I hope সবে বুজি পাইছে এতিয়া ঠিক আছে I hope সবে বুজি পাইছে এতিয়া কি কিয় হেখিনি সময়ত বাঢ়ি গৈছিল কোনবাই কৈছে লিবারেল পলিসিস অফ দি এম্পায়ার
ফৰেনাৰ আহিছিল বহুত না ফৰেনাৰে আমাক কি শিকাইছে আমি সিহঁতক শিকাইছো ভাই ফৰেনাৰে আমাক আহিলে ফৰেন আহিলে আমাৰ নলেজ কেনেকৈ পাৰিব হয়নে নহয় সিহঁতে আমাৰ পৰা চুৰ কৰিব আহিছিলে থৰি না সিহঁতে আমাক শিকাব আহিছিলে হয়নে নাই এতিয়া মই কৈ আছো কি কিয় আহিছিলে why is Gupta period known as the golden age বুজি পাই আছে this is the difference between APSC and UPSC you need to know the details of things and যদি কোনবাই সেইখন জায়গা এই কোৱেশ্চনটো যদি আসল কাৰণটো লিখি দিয়ে ন সেই মানটো I can guarantee ই সবতছে বেছি মাৰ্কস পাব ঠিক আছে এইবিলাকো কাৰেক্ট হয় বাট এইবিলাক আনসাৰ সবে লিখিব ঠিক আছে কিন্তু বহুত কম মানুহ এনেকা আছে যোনে একচুয়ালি জানিব কি কিয় গুপ্তা পিৰিয়ডক গোল্ডেন এজ বুলি কোৱা হয় ঠিক আছে ওকে নাও লেটস আন্ডাৰস্ট্যান্ড কি কিয় গুপ্তা পিৰিয়ডক গোল্ডেন এজ বুলি কোৱা হয় ইজ এভৰিওয়ান এক্সাইটেড নাও টু লাৰ্ন কি কিয় গুপ্তা পিৰিয়ডক গোল্ডেন এজ বুলি কোৱা হয় নতুন কিবা এটা শিকিব পাইছে না নাই পোৱা এটা মোক কওক কিতাপতো এইবিলাক বস্তু সবতে আছে হয়নে নহয় তো বহুতে কয় কি ইউপিএসসি কিতাপ ফলো নকৰে কিতাপৰ মতে কোৱেশ্চন নকৰে কিতাপত আছে কিন্তু আপোনালোকে দেখা নাই বুজি পাই আছে কিতাপত আছে বাট আপোনালোকে দেখা নাই ঠিক আছে তো সবে এটা অলপমান এক্সাইটেড হৈছে না নাই টু একচুয়ালি আন্ডাৰস্ট্যান্ড কি why is Gupta period known as the golden age in Indian history why not the Mauryan period ঠিক আছে is everyone now excited to learn the real history of India ঠিক আছে আমি এনেকে পঢ়িব লাগে আমি অলপমান বদলাই দিব লাগে কেনেকে পঢ়াৰ প্যাটাৰ্ন বিলাক আমাৰ ওকে distraction nasil FB Insta a very good reason okay so now let's understand itia saw মই যদি এটা কম্পাৰিজন কৰো না Mauryan Empire Gupta Empire ঠিক আছে yes Gupta Empire of science and tech বেছি আছিল but we need to know why ঠিক আছে if we talk about trading Gupta period of বেছি হৈছিল we need to know why if we talk about power Mauryan Empire was far more powerful than the Gupta Empire ঠিক আছে okay if we talk about art and culture Gupta period of basic art and culture development hoise to Gupta period but we need to again understand why ঠিক আছে এই why to jodi ami answer pai ja we will know ki why is Gupta period the golden age in Indian history now let's understand this why ঠিক আছে why Gupta period Gupta rulers bilake eneka ta kaam korisile jontu kunu rulers e kunu agor dynasty e kunu agor roja e ei kaam to kora nasile that is the most important thing etu ki asu jane that is nothing but documentation of our ancient knowledge this is the key and this is why the Gupta period is called the golden age in the history of India both italake bujha nai sake more let me explain ঠিক আছে Gupta rulers bilake eta decision loisile ki amar jiman bur ancient knowledge ase for example the Vedas for example the Upanishads for example agote keblak sob oral format asile written format nasile ঠিক আছে written format nasile it was all in oral form ঠিক আছে written format nasile to Gupta rulers bilake eta decision lole ami ei bostu bilak likhim ঠিক আছে to agote ei gutte bostu bilak eta bhashar asil joduk ami ki buli ko prakrit buli ko ঠিক আছে prakrit buli ko to Gupta rulers bilake decision lole ki ami ei bostu bilak likhim and jetai khoti likhile eblak bostu document koribo dhorile eta notun bhasha eta ulale that is Sanskrit to he karone Gupta period or pisor pra he notice koribo Sanskrit became the most important language because Prakrit to the oral format of language asile and Prakrit to jeka likhita format anile it got translated not exactly it did not translate into Sanskrit but jeka likhita format Prakrit bostu bilak likha gol it a new language was formed out of it Sanskrit or base to atsa purana hoy etu ami najao etia kintu Sanskrit started to be used for writing down the ancient knowledge ki pore amar Vedas amar Arthashastra Dharmasutra Upanishads ei sob bostu bilak amar ancient knowledge pore enioti ki koribo dhorile ebilak likhibo dhorile যেতিয়া লিখিব ধৰিলে তেতিয়া কি হল তেতিয়া যোনবিলাক কমন মানুহ আছিল যোনবিলাক কমন পিপল আছিল আগতে কি আছিল নলেজটো অকল ওৰেলি পাস ডাউন হৈছিল ঠিক আছে ওৰেলি পাস এটা ওৰে কথা কোৱা আৰু পঢ়াৰ মাজত বহুত ডিফাৰেন্স আছে ঠিক আছে কথা কোৱা আৰু পঢ়াৰ মাজত বহুত ডিফাৰেন্স আছে যেতিয়া এই নলেজটো ৰিটেন ফৰ্মেটত আহি গল কমন মানুহবিলাকে এটো ইজিলি এক্সেস কৰিব পাৰিলে পঢ়িব পাৰিলে এন্ড যিমান কমন মানুহে পঢ়িলে হেতি আৰু নলেজেবল হৈ গল এন্ড হে কাৰণে আমি কি পাও স্কলাৰ্ছ বাহি গল মানুহৰ যোনটো নলেজ লেভেল হয় হেতু বাহি গল নলেজ বাহাৰ লগে লগে কি হ'ব আমি অথনি জিজি চালু নলেজ বাহাৰ লগে লগে কি হ'ব আৰ্ট এন্ড কালচাৰ ডেভেলপমেন্ট বাহিবনে কমিব বাহিব ট্ৰেড বাহিবনে কমিব বাহিব হয়নে নহয় সায়েন্স এন্ড টেক কমিবনে বাহিব কিয় বাহিলে মানুহৰ নলেজ বাহিলে
নলেজ কিয় বাঢ়িলে লিখিত ফৰ্মত এভেইলেবল হ'ল কোনে এভেইলেবল কৰালে ৰজাবিলাকে এভেইলেবল কৰালে অথনি কোনোবাই কমেণ্টছত কৈ আছিলে কি ফৰেনাৰ্ছ আহিছিলে জানা কিয় আহিছিলে বিকজ সেইখিনি সময়তে বস্তুবিলাক ৰিটেন ফৰ্মেটত নলেজবিলাক আছিলে সেইকাৰণে ফৰেনাৰ্ছ আহিছিলে কি আমিও শিকিব পাৰিম এইবিলাক বস্তু আমিও এইবিলাক বস্তু শিকো গুপ্তা ৰুলাৰ্ছ বিলাকে সেইখিনি সময় এই ৰিটেন ফৰ্মেটত এই ডিচিশ্যনটোৱে ইণ্ডিয়াৰ গোটেই হিষ্ট্ৰীটো বদলাই দিয়ে ইমাজিন কি যদি আজি আমাৰ বেদাছ বিলাক লিখিত ফৰ্মত নাথাকিলে হয় আমাৰ ওচৰত একো ট্ৰেছে নাথাকিলে হয় বিকজ কথা কোৱা অৰেলি যদি কিবা এটা বস্তু পাছ ডাউন হয় সেইটো চেঞ্জ হৈ যায় সৰুতে আমি এটা গেম খেলিছিলো নহয় এটা কথা কোনোবাই কয় এই কথাটো আমি স্প্ৰেড কৰোঁ আগুৱাই বহাই থাকোঁ কথাটো বদলি গৈ থাকে হয়নে নহয় তো যদি লিখিত ফৰ্মত বস্তুটো থাকিলে হয় আমাৰ আজি একো ৰেমিনেশ্যন নাথাকিলে হয় অফ দ্য বেদাছ তো এটা ডিচিশ্যনে গোটেই ইণ্ডিয়াৰ হিষ্ট্ৰীটো বদলাই দিয়ে সব বস্তুৰ ডেভেলপমেণ্ট হয় ডিউ টু ওৱান ডিচিশ্যন বাই দ্য গুপ্তা ৰুলাৰ্ছ এণ্ড এই ডিচিশ্যনটোৰ কাৰণে গুপ্তা ৰুলাৰ্ছ বিলাকৰ কাৰণে আমি আমাৰ ইণ্ডিয়াৰ এনচিয়েণ্ট হিষ্ট্ৰীটো এতিয়াও ধৰি ৰাখিব পাৰিছো এণ্ড দ্যাট ইজ ৱাই ইট ইজ কল্ড দ্য গল্ডেন এজ ইন দ্য হিষ্ট্ৰী অফ ইণ্ডিয়া ঠিক আছে দ্যাট ইজ ৱাই ইটছ নন এজ দ্য গল্ডেন এজ ইন দ্য হিষ্ট্ৰী অফ ইণ্ডিয়া অ'কে সব মানে বুজি পাইছে এতিয়া আৰু আছে মই এম নট ডান ঠিক আছে তো সেইখিনি সময়ত মই সবকে কৈছিলো ন সেই ট্ৰেড ৰুট বিলাক মনত ৰাখিবৰ কাৰণে ঠিক আছে এতিয়া মই কিয় কৈছিলো চোৱা কিমান বস্তু লিংক খাই চাই থাকা বহুত বস্তু লিংক খাই গুপ্তা পিৰিয়ডত আৰু এটা বস্তু হৈছিল সিন্স দে ডকুমেণ্টেড আমাৰ ট্ৰেড ৰুট কেইটা ক'ত আছিল পটাপট মই মেপখন আকৌ ড্ৰ কৰি দিছো তোমালোকৰ কাৰণে ঠিক আছে এটা ৰুট আছিল এইটো এটা আছিল এইটো এটা আছিল এইটো এটা আছিল এইটো ঠিক আছে এনে পৰক কাকি দিছো মই তো এই ট্ৰেড ৰুট বিলাকৰ ওচৰত এই ট্ৰেড ৰুটটো ইফালে আহিছিলে তো এতিয়া চোৱা সবতছে এটা জেগাত সবতছে বেছি ভিৰ ক'ত থাকিব যোনফালে ট্ৰেড হয়নে নহয় আজিকালিও যদি কোনোবা এটা জেগাত আমি বেকৱাৰ্ড জেগা এটা যদি ডেভেলপমেণ্ট কৰিব লাগে আমি কি কৰিব লাগে আমি জাষ্ট ৰাস্তা বনাই দিব লাগে হাইৱে বনাই দিলে অট'মেটিকলি সেইফালে এমপ্লয়মেণ্ট মানুহবিলাকে নিজে কিবা কিবি কৰি ল'ব সেই জেগাটো অট'মেটিকলি ডেভেলপ হৈ যাব আপলিফ্ট হৈ যাব হয়নে নহয় ইজি আনচাৰ ঠিক আছে তো আগতে অবভিয়াছলি যোনবিলাক চহৰ ট্ৰেড ৰুটৰ ওচৰে আছিলে বুজি পাই আছা যোনবিলাক চহৰ বা যোনবিলাক টাউনছ ট্ৰেড ৰুটৰ ওচৰে আছিলে সেইবিলাক ইম্পৰ্টেণ্ট টাউন আছিল হয়নে নহয় বুজি পাই আছা যোনবিলাক টাউন ট্ৰেড ৰুটৰ ওচৰত থাকিব সেইবিলাক অট'মেটিকলি ইম্পৰ্টেণ্ট হ'ব হয়নে নহয় এতিয়া বুজা যেতিয়া গুপ্তা ৰুলাৰ্ছ বিলাকে ডিচিশ্যন ল'লে যে আমি এইবিলাক বস্তু লিখিত ফৰ্মত ৰাখিম এতিয়া কিতাপবিলাক সিহঁতি লিখিব ধৰিলে লিখি পেলাই ৰাখিব ক'ত ৰাখিবতো জেগা লাগিব ন এতিয়া ক'ত ৰাখিব সিহঁতি এনেকা জেগাত ৰাখিব য'ত বেছি মানুহে এইটো পঢ়িব পাৰে হয়নে নহয় তো বেছি মানুহৰ আহা জানা ক'ৰ পৰা হয় ট্ৰেড ৰুট বিলাক দি হয় তো সিহঁতি ট্ৰেড ৰুট বিলাকৰ ওচৰে ৰাখিলে ক'ত ৰাখিলে এটা ইয়াতে ৰাখিলে এটা ইফালে ৰাখিলে ঠিক আছে এই জেগাবিলাকত খেতি বস্তুবিলাক ৰাখিলে ট্ৰেড ৰুটৰ ওচৰে ৰাখিলে এই ট্ৰেড ৰুটৰ ওচৰত যে খেতি কিতাপবিলাক ৰাখিলে এইবিলাক এটা কি বনিলে সেইবিলাক এটা বনিলে লাইব্ৰেৰী নিচিনা জেগা বনিলে তো মানুহবিলাক ইয়াতে আহে কিতাপ পঢ়ে যেতিয়া বেছি মানুহ আহিব ধৰিলে এই লাইব্ৰেৰী বিলাক লাহে কি বনিব ধৰিলে এইবিলাক কি বনিব ধৰিলে ইউনিভাৰ্চিটি বনিব ধৰিলে সেইখিনি সময়তে আমাৰ ডাঙৰ ইউনিভাৰ্চিটি বিলাক আহে যেনেকে এইখন আছিলে নালান্দা ইউনিভাৰ্চিটি এণ্ড এইফালে আছিলে আমাৰ তক্ষশিলা ইউনিভাৰ্চিটি উপৰখন সৰি দিছ ইজ দ্য তক্ষশিলা ইউনিভাৰ্চিটি এণ্ড দিছ ইজ দ্য বিক্ৰমশিলা ইউনিভাৰ্চিটি এইকেইখন বহুত ফেমাছ ইউনিভাৰ্চিটি আছিল সেইখিনি সময়ত আমি এইটো জানো কি বাহিৰৰ পৰা মানুহ ইণ্ডিয়াত আহিছিলে কি কৰিবৰ কাৰণে আজিকালি যেনেকে আমাৰ ইণ্ডিয়াৰ মানুহবিলাক বাহিৰত যায় অক্সফৰ্ড যায় হাৰ্ভাৰ্ড যায় ঠিক আছে আগতে দুনিয়াৰ মানুহ ইণ্ডিয়া আহিছিলে কি কৰিবৰ কাৰণে পঢ়িবৰ কাৰণে বুজি পাই আছে এই ইউনিভাৰ্চিটিজ বিলাকৰ আৰু মন কৰক এই ইউনিভাৰ্চিটি বিলাক ট্ৰেড ৰুট বিলাকৰ ওচৰে লোকেটেড আছে কিয় লোকেটেড আছে বিকজ বেছি মানুহ ট্ৰেড ৰুটৰ ওচৰে পাজৰে থাকিব Can you see the linkage? এটা আপোনালোকে বুজি পাইছে লিংক কেনেকে বনে কেনেকে বস্তুবিলাক কানেক্ট খায় হিষ্ট্ৰীত সব বস্তু কানেক্ট খায় we just need to draw the connection আমি এই কানেকশন বিলাকে বনাব নাজানো the moment you learn to make these connections আপোনালোকে হিষ্ট্ৰী ইজিলি বুজি পাব ঠিক আছে তো এই জিকা হেতু হল সেইখিনি সময়তে আমি ইণ্ডিয়া কি বুলি কৈছিলো সোনে কি চিড়িয়া বুলি কৈছিলো এটা সোনে কি চিড়িয়া বহুতে ভাবে কি ইণ্ডিয়াত বহুত খুন আছিল খুনৰ কথা নহয় it is about the knowledge we did not talk about wealth we did not talk about monetary wealth we talked about knowledge because ancient texts বিলাক convert কৰিছিল into written form একাৰণে ইণ্ডিয়াৰ knowledge বহুত বাঢ়ি গৈছিল and সেইখিনি সময়ত সেইকাৰণে art and culture science and technology scholars সব বাঢ়ি গৈছিল I hope I am very clear এতিয়ালৈকে সবে ভালকে বুজি পাইছে না নাই পোৱা I hope সবাই বুজি পাইছে নাই পোৱা প্লিজ give me a comment in the comment section আপোনালোক অলপমান ফিডব্যাক দিয়ক this is very important ইয়াৰ পিছত আমাৰ বেছি বাকি নাই এনচিয়েন্ট হিষ্ট্ৰী কভাৰ কৰিবৰ কাৰণে ঠিক আছে এইখিনি আছিল ইম্পৰ্টেন্ট পাৰ্টস অফ দি গুপ্তা এম্পায়াৰ এই বস্তুটো যদি আপোনালোকে বুজি পাই গৈছে গুপ্তা ৰুলাৰ্ছৰ why is Gupta period called the golden age in Indian history আপোনালোকে গোটেইখিনি বস্তু বুজি পাই যাব বহুত ভালকে ঠিক আছে ইউনিভাৰ্চিটিজ ফৰ্মেশন অফ এভৰিথিং ইজ কানেক্টেড ইন হিষ্ট্ৰী ঠিক আছে I hope সবে ভালকে বুজি পাইছে
Okay, সবে বুজি পাইছে, ভেরি গুড। এতিয়া অলপমান ইন্টাৰেষ্টিং লাগিছে নাই, বস্তুবিলাক যেতিয়া কানেক্ট হয় ন, তেতিয়া বহুত ইন্টাৰেষ্টিং লাগে, হয় না? মজা এটা লাগে পঢ়িবলৈ, তেতিয়া ইন্টাৰেষ্ট এটা আহে তেতিয়া পঢ়িবলৈ। Okay, now we will be studying about the kings, the Gupta kings. ঠিক আছে, কোনকেইজন ৰজা আছিল সেইটো চোৱাৰ পিছত আমাৰ অকল পোষ্ট গুপ্তা বাকী থাকিব, এণ্ড দেন উইল বি ডান উইথ দ্য টাইম লাইন অফ এনচিয়েণ্ট হিষ্ট্ৰী। তাৰপিছত আমাৰ কেইটামান সৰু সুৰা টপিক থাকি যাব, যেনেকৈ বুদ্ধিজম এণ্ড জৈনিজম। ঠিক আছে, তো আমি সেইখিনি কৰিম ইন দ্য নেক্সট ক্লাছ। আজি আমি পোষ্ট গুপ্তা পিৰিয়ডলৈকে লেট আছ ট্ৰাই টু কমপ্লিট দ্য চিলেবাছ, লেট আছ ট্ৰাই টু কমপ্লিট দ্য টাইম লাইন অফ এনচিয়েণ্ট হিষ্ট্ৰী। ঠিক আছে, তো এতিয়া লেটছ লুক আউট ফৰ দ্য কিংছ, দ্য ডিফাৰেণ্ট গুপ্তা কিংছ ডিউৰিং দ্যাট পিৰিয়ড। ঠিক আছে, তো আই হোপ সবে এতিয়া বুজি পাইছে কি গোল্ডেন পিৰিয়ড বুলি কিয় কোৱা হৈছিল। ঠিক আছে, গোল্ডেন পিৰিয়ড বুলি এইটো কাৰণে কোৱা হোৱা নাছিল কি সায়েন্স এণ্ড টেকনলজি ডেভেলপমেণ্ট হৈছিল, ইয়েছ সেইটো কাৰণে কোৱা হৈছিল, বাট কাৰণটো কি, বিকজ গুপ্তা ৰুলাৰ্ছবিলাকে এনেকুৱা এটা ডিচিশ্যন ল'লে যোনটো বেলেগ কোনেও লোৱা নাছিলে, দে প্ৰিজাৰ্ভ দ্য এনচিয়েণ্ট হিষ্ট্ৰী অফ ইণ্ডিয়া ফৰ আছ, এণ্ড সেইটো কাৰণে আমি আজিও এতিয়া ভাবক ব্ৰিটিছবিলাকে আহি পেলাই সেইখিনি বস্তু আমাৰ কিমান ডেষ্ট্ৰয় কৰিছিলে, হয়নে নহয়? তো গুপ্তা ৰুলাৰ্ছবিলাকে যদি এই ডিচিশ্যন নল'লে হয়, আমি একো নিশিকিলোৱে হয় আমাৰ এনচিয়েণ্ট ইণ্ডিয়াৰ ওপৰত। সেইকাৰণে ইমান স্কলাৰ্ছ গুপ্তা পিৰিয়ডত বাঢ়ি গৈছিলে, বুজি পালে? চব বস্তুৰ এটা সৰু সলিউশ্যন থাকে, কিন্তু আমি সেই বস্তুটো পঢ়িব নাজানো, বিকজ আমাক সেইটো কেতিয়াও শিকিলে আপোনালোকৰ ভুল নহয়, এইটো আমাৰ ইণ্ডিয়ান এডুকেশ্যন চিষ্টেমটোৰ ভুল। আমি সদায় মুখস্থ মাৰিলোঁ স্কুলত থাকোঁতে, আমি কেতিয়াও ছাবজেক্টটোৰ মজাটো নল'লোৱে, কি এটা ছাবজেক্টে আমাক কিমান শিকায়। ঠিক আছে, এতিয়াতো মই বহুত শ্বৰ্টত, ঠিক আছে, কম্পেৰেটিভলি মই যেনেকৈ কৰাওঁ নিজৰ ক্লাছবিলাকত, এতিয়াতো মই বহুত শ্বৰ্টত কৰাব ট্ৰাই কৰি আছোঁ, ষ্টিল মোৰ অলপমান টাইম লাগি যায় এইবিলাক বস্তু ভালকৈ এক্সপ্লেইন কৰিব লাগে। ঠিক আছে, এনেইতো মই বহুত ডেপথত এইবিলাক বস্তু এক্সপ্লেইন কৰিব পাৰোঁ, এটা এটা সৰু সৰু মাইণ্ড এক্সাম্পলছ আপোনালোকক দিব পাৰোঁ কি কেনেকৈ আমি সেইখিনি সময়ত কিমান ডেভেলপ আছিলোঁ। মই যদি এটা ষ্টাৰ্ট কৰোঁ ন, মই 3-4 ঘণ্টাটো সেইটোৱে কৰি থাকিম অকল। ঠিক আছে, অ'কে, তো লেট আছ ষ্টাৰ্ট। ঠিক আছে, তো এই ডাইনেষ্টিটো ষ্টাৰ্ট কোনে কৰিছিল আপোনালোকে চাব পাৰে। দ্য ষ্টাৰ্টাৰ অফ দিছ ডাইনেষ্টি ৱাজ শ্ৰীগুপ্তা, ৱাজ দ্য ফাৰ্ষ্ট ৰুলাৰ অফ দ্য গুপ্তা ডাইনেষ্টি। ঠিক আছে, আপোনালোকে এইবিলাক ফেক্টুৱেল ইনফৰমেশ্যন চাই গৈ থাকিব পাৰে। এতিয়া ইম্পৰ্টেণ্ট ৰুলাৰ কোন হয় গুপ্তা ডাইনেষ্টি, দ্য ফাৰ্ষ্ট ইম্পৰ্টেণ্ট ৰুলাৰ অফ দ্য গুপ্তা ডাইনেষ্টি ৱাজ চন্দ্ৰগুপ্তা ওৱান। ঠিক আছে, চন্দ্ৰগুপ্তা ওৱান, হি এজিউম দ্য টাইটেল অফ মহাৰাজা ধীৰাজ। ঠিক আছে, প্ৰথম ইম্পৰ্টেণ্ট ৰুলাৰ অফ দ্য গুপ্তা ডাইনেষ্টি। অ'কে, নাও লাহে লাহে চাই গৈ থাকোঁ। ঠিক আছে, হিজ ৰেইন কভাৰ দ্য চাউথ। এতিয়া চাওক, এতিয়া হিজ ৰেইন চেইন আপোনালোকে ইমান ডিটেইলত যাব নালাগে। লুক এট দ্য ৰুলাৰ, লুক এট ইফ হি হেজ ডান ছামথিং ইম্পৰ্টেণ্ট। ঠিক আছে, এটা বস্তু বহুত ইম্পৰ্টেণ্ট হয়, এই বস্তুটো চাওক, gold coins bearing the figures of Kumara Devi and Chandragupta the first. তো এইজন ৰজাৰ এটা ইম্পৰ্টেণ্ট বস্তু আছে যোনটো আপোনালোকে অলপ মনত ৰাখিব লাগিব। কেইটামান বস্তু প্লিজ মাৰ্ক কৰি ল'ব। প্ৰথম কথা, ফাউণ্ডাৰ কোন আছিল? শ্ৰীগুপ্তা, আমি গম পালোঁ। ছেকেণ্ড ৰুলাৰ কোন আছিল? চন্দ্ৰগুপ্তা ওৱান। এতিয়া বহুতে কনফিউজ নহ'ব দেই, কিছুমানে চন্দ্ৰগুপ্তা মৌৰ্যৰ লগত কনফিউজ কৰি দিয়ে, দেট ইজ ডিফাৰেণ্ট, কমপ্লিটলি ডিফাৰেণ্ট। এইটো চন্দ্ৰগুপ্তা ওৱান। এটাতো মই নাজানো কি এতিয়া এই ৰজাবিলাকক যে নাম দিয়ে, আপোনালোকে জানে নেকি ৰজাবিলাকক নাম কেনেকৈ দিয়া গৈছিলে? এই নামবিলাক ৰজাবিলাকে নিজৰ নাম ৰখা নাছিলতো, বহুত নামটো ব্ৰিটিছে দি গৈছিল। সিহঁতি মক্কেল আছিলে, বুজি নাপালে কেনেকৈ নাম দিব লাগে, যাক তাক যাতা নাম দি গুচি গৈছে। চন্দ্ৰগুপ্তা এটা আছিল আৰু ই চন্দ্ৰগুপ্তা ওৱান, নাম নাপালে দি দিলে 1, 2, 3, 4। ঠিক আছে, তো এই ব্ৰিটিছবিলাকৰ কাম এইবিলাক। ঠিক আছে, অ'কে, এনিৱেজ আমিতো পঢ়িবতো এনেকেই লাগিব। এতিয়া হি এজিউম দ্য টাইটেল অফ মহাৰাজা ধীৰাজ। ঠিক আছে, তো এই বস্তুটো আপোনালোকে জানিব লাগিব। তাৰ লগত কোনজনী প্ৰিন্সেছক বিয়া কৰাইছিল? দ্য লিটছেভি প্ৰিন্সেছ কুমাৰা দেৱী। এণ্ড এইটো ইম্পৰ্টেণ্ট কিয় হয়? বিকজ এইখিনি সময়ত গুপ্তা পিৰিয়ডত চেঞ্জ ট্ৰেড বহুত হৈছিল। ঠিক আছে, ইণ্ডিয়া প্ৰস্পাৰ বহুত কৰিছিল, তো সেইখিনি সময়ত এই গোটেই এম্পায়াৰখন বহুত ৰিচ আছিলে। ঠিক আছে, বিকজ আমি অলৰেডি জানো কিয় হ'ল, কি কাৰণে সিহঁতে ৰিচ বেছি বনিলে। তাৰপিছত যেতিয়া ৰিচ আছিলে সিহঁতে ইমান, সেইটো কাৰণে সিহঁতৰ সময়ত গ'ল্ড কইনছ চবতছে বেছি ইউজ হৈছিল। যেনেকৈ আমি জানো কি মৰিয়ান পিৰিয়ডত চিলভাৰ কইন চবতছে বেছি চাৰ্কুলেশ্যনত আছিলে, সেনেকে গুপ্তা পিৰিয়ডত গ'ল্ড কইনছ চবতছে বেছি চাৰ্কুলেশ্যনত আছিলে। ঠিক আছে, তো সেইটো আমি জানো কি, সেইটো দি আমি এইটো বস্তু গম পাওঁ কি এই গুপ্তা এম্পায়াৰটো বহুত বেছি প্ৰস্পাৰাছ আছিল। মই কমেণ্টছ দেখিলে মাজে মাজে ডিষ্ট্ৰেক্ট হৈ যাওঁ। Is Nalanda the first university? No. So Nalanda is the first big university. যোনখন বহুত ডাঙৰ, কিন্তু যদি আমি টেকনিকেলি ফাৰ্ষ্ট ইউনিভাৰ্চিটি চাব যাওঁ ন, এনেকৈ টেকনিকেল ইউনিভাৰ্চিটি ট্ৰেচ ডাউন কৰাটো এটা দিগদাৰ। কিয় কাৰণে দিগদাৰ? বিকজ বহুত ইউনিভাৰ্চিটি ডিষ্ট্ৰয় হৈ গৈছে। তো ইট ইজ পচিবল, দেৰ ইজ এ ডিবেট এমং হিষ্টৰিয়ানছ, ইট ইজ পচিবল কি আগতে নালান্দা আগতেও বহুত সৰু সৰু স্মল স্কেল ইউনিভাৰ্চিটিজ আগতে আছিলে, বাট টেকনিকেলি যদি আমি চাওঁ, য়েছ, নালান্দা ইজ দ্য ফাৰ্ষ্ট ইউনিভাৰ্চিটি। অ'কে, থেংক ইউ এভৰি ওৱান, থেংক ইউ ফৰ দ্য কমেণ্টছ। কমেণ্টছবিলাক চালে মোৰো ভাল লাগে। অ'কে, ঠিক আছে, তো
Chandragupta 1, you are all clear. In the next Junjon Raja Asil, his name was Samudragupta. Ita a naam to kyo bhai? Samudragupta his name. Why was his name called Samudragupta? ঠিক আছে? The প্রথম important কিবা points আছে নেকি চাইলো. Son of Chandragupta 1 and Samudragupta সবতছে বেশি expansion. Gupta rulers or সবতছে বেশি expansion কোনে কৰিছিলে? Samudragupta কৰিছিলে। ঠিক আছে? এই নামটো Samudragupta কিয় পৰিলে? সৰুকে মই আঁকি পেলাই দেখাই দিছো। সৰুকে এখন ইন্ডিয়া মেপ আঁকো ইয়াতে। ঠিক আছে তো সেইখিনি সময় যেনেকে পোস্ট মডাৰ্ণ পিৰিয়ডত আমি জানো কি ইণ্ডিয়াখন সৰু সৰু ডাইনেষ্টিৰ মাজত ডিভাইড হৈ গৈছিল তো চন্দ্ৰগুপ্তই কি কৰিছিলে সমুদ্ৰগুপ্তই এই বে অফ বেংগলৰ পৰা আৰেবিয়ান সি লেকে ইণ্ডিয়াখনক কানেক্ট কৰি দিছিলে আকৌ লাহে লাহে ক্যাপচাৰ কৰি পেলাই এই গোটেই পাৰ্টটো গুপ্তা এম্পায়াৰৰ পাৰ্ট বনাই দিছিল হি ওয়াজ দ্য ৰুলাৰ টু কানেক্ট দি আৰেবিয়ান সি উইথ দ্য বে অফ বেংগল ঠিক আছে সেইকাৰণে তেওঁৰ নামটো পৰি গৈছিল সমুদ্ৰগুপ্ত দুখন সিজ কানেক্ট কৰি দিছিল ঠিক আছে গোটে এৰিয়া তো তাৰ মাজৰ কানেক্ট কৰি লৈছিল ক্যাপচাৰ কৰি লৈছিল দ্যাটস হোৱাই হিজ নেম Samudragupta ঠিক আছে ইটা আপোনালোকে চাব পাৰে হিজ কনকুৱেষ্ট কিন আপোনালোকে চাব পাৰে তাৰ লগতে এটা বহুত ইম্পৰ্টেন্ট পইণ্ট হয় কি হি লিবাৰেটেড এণ্ড ৰিইনষ্টেটেড 12 কিংছ অফ দা দক্ষিণাপথ হি সাউথ ইণ্ডিয়াটো গোটে ক্যাপচাৰ কৰি লৈছিল এণ্ড বে অফ বেংগলৰ পৰা Arabian Sea লেকে গোটে এৰিয়াটো ক্যাপচাৰ কৰি লৈছিল দ্যাটস হোৱাই হিজ নেম Samudragupta I hope I am clear ইয়ালৈকে সবৰে ক্লিয়াৰ হয় নে চাব পাৰে তাৰ লগতে এটা ইম্পৰ্টেন্ট বস্তু হি পাৰফৰ্ম দা অশ্বমেধ যজ্ঞ ঠিক আছে যজ্ঞ বা যজ্ঞ ঠিক আছে অশ্বমেধ যজ্ঞটো কি হয় এটো ৰামে কৰিছিল ৰামায়ণ যদি আপোনালোকে জানে ৰামে এটা যজ্ঞ কৰিছিল অশ্বমেধ যজ্ঞ এটা ঘোঁৰা লয় ঘোঁৰাটো পূজা কৰি পেলাই এৰি দিয়ে যোনবিলাক এৰিয়াৰ পৰা সেই ঘোঁৰাটো পাছ হয় সেইবিলাক এৰিয়া সেই ৰজাজনৰ হৈ যায় ঠিক আছে বা সেই মানে এটো মিন কৰে কি সেই ঘোঁৰাটো যদি পাছ হৈ গুচি যায় এখন কিংডমৰ পৰা সেই কিংডমৰ ৰজাজনে যোনজন ৰজাই সেই ঘোঁৰাটো পঠাইছে তেওঁ acknowledge কৰি আছে ঠিক আছে a very important যজ্ঞ ইয়াৰ বহুত ডাঙৰ সিগনিফিকেন্স আছে বাট মই ডিটেইলত নাযাও এতিয়া বেছি ঠিক আছে এইবিলাক আমি মোৰ অফলাইন ক্লাছত আমি বহুত ভালকে ডিসকাস কৰিম লাগছো কি হয় অশ্বমেধ যজ্ঞ এখন বহুত ডাঙৰ ডাঙৰ সিগনিফিকেন্স আছে ইন দ্য হিষ্টৰী অফ ইন্ডিয়া ঠিক আছে ওকে মুভিং অন Yes, sir. Samudragupta was not only a conqueror but also a great poet, musician, and a patron of learning. ঠিক আছে এটা বস্তু সদায় মন কৰিব গুপ্তা rulers বিলাক they were patrons of learning. ঠিক আছে patrons of learning and he ইমানে ভাল military commander আছিলে he was also given the title the Napoleon of India. ঠিক আছে এটা ব্ৰিটিছাৰ্ছ বিলাকক মানিছো আৰু সিহঁতৰ বস্তুৱে থপকিব আমাৰ ওপৰত ঠিক আছে Samudragupta কোড নেপোলিয়নৰ লগত কম্পেয়াৰ কৰি আছে হয় নে নহয় এটা ইমান পাৱাৰফুল এম্পায়াৰৰ ৰজা হয় কোড নেপোলিয়নৰ লগত কম্পেয়াৰ কৰিছে বাট এনিৱেজ Britishers বিলাকৰ কথা ভাবিলে হাঁহি উঠে but anyways ঠিক আছে তো he was a very important military general very able military general and also a very person who was very fond of learning and সেইকাৰণে সিহঁতে এই ডিসিশনটো লৈছিল আমি written down সব বস্তু write down কৰিম and that is what makes Gupta period the golden period in the history of India ঠিক আছে ইয়াৰ পিছত এজন ইম্পৰ্টেন্ট ৰজা Chandragupta II also known as Vikramaditya ঠিক আছে also known as Vikramaditya এটা এই ৰজাজনৰ পিছনে এটা কাহিনী আছে কিছু কিমান মানুহে বিক্ৰম বেতালৰ কাহিনী শুনিছে আগতে বিক্ৰম বেতালৰ কাহিনী শুনিছে চাগে এই ৰজাজন অকাল্ট এণ্ড মিষ্টিসিজমৰ লগত বহুতখিনি ৰিলেটেড আছিল why because এই ৰজাজনৰ সময়ত কিখন লিখা গৈছিল জানেনে এই ৰজাজন যেতিয়া আছিল পাৱাৰত সেইখিনি সময়ত আমাৰ অথৰ্ব বেদাখন আমাৰ যোনখন অথৰ্ব আমি হেতাং চাইছিলো অথৰ্ব বেদাখন কি হয় অথৰ্ব বেদাখন লিখা গৈছিল also known as a book of black magic এইখন লিখা গৈছিল during the period of Chandragupta II or Vikramaditya তো এই ৰজাজন মিষ্টিসিজম আৰু অকাল্ট ফেনোমেনা মানে যেনেকৈ ভূত প্ৰেত এইবিলাকৰ লগত বহুত বেছি এডিক্টেড আছে এইবিলাক বস্তু বহুত ভাল পাইছিলে পূজা সুজা স্পিৰিচুৱেলিটি অকাল্ট মিষ্টিসিজম এইবিলাকৰ লগত বহুত জড়িত আছে এণ্ড সেইকাৰণে এই বিক্ৰম বেতালৰ কাহিনীবিলাক এইখিনি সময়ত বহুত ফেমাছ হৈছিল আমিও সৰু থাকোঁতে বহুত শুনিছিলোঁ ঠিক আছে তো এইজন ৰজা আছিল Chandragupta II ঠিক আছে Chandragupta II বহুত ইম্পৰ্টেন্ট ৰজা আছিল Chandragupta IIৰ সময়ত এজন ইম্পৰ্টেন্ট ফৰেন ট্ৰেভেলাৰ ফাহিনে ইণ্ডিয়াক ভিজিট কৰে ইম্পৰ্টেন্ট চাইনিজ ট্ৰেভেলাৰ ফাহিন মই কৈছো ন ফৰেনাৰ্ছ বিলাক আহিব ধৰে কিয় আহিব ধৰে they were attracted by the knowledge of India ঠিক আছে they were never obviously they were attracted by the wealth also but they were obviously attracted by the knowledge of India and everybody wanted that knowledge এটা ফৰেনাৰ্ছ বিলাকৰ লগত এটা কাহিনী আছে কিন্তু মই নেক্সট ক্লাছত কম ঠিক আছে ফৰেনাৰ্ছ বিলাকে ইণ্ডিয়া কেনেকৈ চাইছিলে সেইখিনি মই নেক্সট ক্লাছত কম ঠিক আছে গোটেই ফৰেনাৰ্ছে কেনেকৈ ইণ্ডিয়াৰ বস্তু চুৰ কৰে কিমান ভাল পাইছিল ইণ্ডিয়াক সেইখিনি মই নেক্সট ক্লাছত কম বহুত ইণ্টাৰেষ্টিং এইবিলাক বস্তু আচলতে এইবিলাক বস্তু কৈ থাকিলে কি হয় টাইমটো গুচি যায় এণ্ড কেনেকৈ গুচি যায় গমেই নাপায় ঠিক আছে কেনেকৈ টাইমটো গুচি যায় এইটো বস্তু গমেই নাপায় অ'কে মুভিং অন ঠিক আছে তো সেইখিনি সময়তে Chandragupta IIৰ আৰু এটা বস্তু আপোনালোকে চাব পাৰে মেহৰলি আইৰন পিলাৰ যোনটো আছে যোনটো কেতিয়াও ৰাষ্ট নকৰে ঠিক আছে আইৰন পিলাৰ কুতুব মিনাৰ কমপ্লেক্সতে এইটো বস্তু আছে ইট ৱাজ মেড ডিউৰিং দিছ পিৰিয়ড এণ্ড অলছ
চন্দ্ৰগুপ্তৰ টুৰ কোৰ্টতে এটা আছিল 9 জেমছ বুলি কোৱা যায় ঠিক আছে 9 জেমছ মানে 9টা মানুহ 9টা এনেকা ইম্পৰ্টেন্ট মানুহ ঠিক আছে was there in the court of Chandragupta II or Vikramaditya ঠিক আছে হি ইম্পৰ্টেন্ট স্কলাৰ্ছ এখিনি আমাৰ বহুত বনিছিল কিয় বনিছিল আমি অলৰেডি গম পালো ঠিক আছে তো চন্দ্ৰগুপ্তৰ টুৰ পিছৰ পৰা যিমানখিনি সাকসেসৰ্ছ আছে কিয়তি লাহে লাহে উইক আছে ঠিক আছে নাও উইল বি টকিং এবাউট দ্য ডিক্লাইন অফ দ্য Gupta Empire. The Gupta Empire এখন লাহে লাহে কিয় ডিক্লাইন কৰে ইয়াৰ পিছত আমাৰ কুমাৰা গুপ্তা আহে ইয়তি ইমান এটা ইম্পৰ্টেন্ট নহয় ইউ ক্যান স্কিপ দেম ঠিক আছে ইউ ক্যান স্কিপ দেম দেন স্কন্দা গুপ্তা আহে ঠিক আছে নাও উইল বি টকিং এবাউট দ্য ডিক্লাইন অফ দ্য Gupta Empire Gupta Empire এখন কিয় ডিক্লাইন কৰিব ধৰে ইমান এটা আমি আপোনালোকে মাইন্ডটো চাগে কোৱেশ্চনটো আহিছে চাগে ন কি Gupta Empire এখন সব বস্তু কাৰেক্ট কৰি আছিল তো Gupta Empire কিয় ডিক্লাইন কৰিব ধৰে বেসিক্যালি এখন এটা ৰিজনই আছে বা দুটা ৰিজন আছে ঠিক আছে আল লেটস এক্সপ্লেইন কি Gupta Empire এখন কিয় ডিক্লাইন কৰিব ধৰে another very interesting theory ঠিক আছে কি Gupta Empire এখন কিয় ডিক্লাইন কৰিব ধৰে ইয়ালৈকে আই হোপ সবে বুজি পাইছে ৰজা বিলাক সবে বুজি পাইছে নে নাই ইয়ালৈকে সবে বুজি পাইছে নে নাই Okay, now let us look at the decline of the Gupta Empire. ঠিক আছে এটা Gupta Empire খন decline কিয় কৰিছিল প্ৰথম ইম্পৰ্টেন্ট পইণ্ট চাই থাকক দে feudal lords এই feudal সেইখিনি আমাৰ এটা সিস্টেম আছিল the feudalism বুলি এটা কনসেপ্ট আছে ঠিক আছে feudal lords এটা feudal lords বিলাক হয় কি ঠিক আছে আগতে ৰজা বিলাকে কি কৰিছিলে এটা স্ট্যান্ডিং আৰ্মি নাৰাখিছিল what is a standing army can anyone tell me what is a standing army হেতু কয় কি যেতিয়া এটা ৰজাৰ লগত ক্যাপিটালতে নিজৰ আৰ্মিটো এনি টাইম ৰেডি থাকে এটোক আমি স্ট্যান্ডিং আৰ্মি বুলি কওঁ কিন্তু স্ট্যান্ডিং আৰ্মি ৰাখাৰ এটা প্ৰবলেম আছে এটাটো হল ইমানখিনি মানুহ একেলগে ক্যাপিটালত ৰাখাটো এটা প্ৰবলেম থাকা জায়গা দিব লাগিব যেটো ফ্যামিলিজ থাকিব যেটো স্যালাৰি দি থাকিব লাগিব টাইম টু টাইম প্ৰ্যাকটিস কৰাব লাগিব যেটো টাইম টু ৰজাজনে কিমান মাথা মাৰিব এটা ৰজা কি কিমান মাথা মাৰিব হয়নে নহয় তো ৰজাবিলাকে আগতে এই মাথা মাৰা কামটো নকৰিছিল কিয়তি ৰাখিছিলে আ ফিউডাল আৰ্মি না হোৱাট ইজ আ ফিউডাল আৰ্মি সাপোজ কৰক সিহঁতৰ এম্পায়াৰখন ইমান ডাঙৰ হয় যদি এম্পায়াৰখন বেলেগ বেলেগ পাৰ্টছত ভাগ কৰি দিব ঠিক আছে এন্ড এটা প্ৰভিন্স বনাই দিব ঠিক আছে এটা বেলেগ বেলেগ পাৰ্ট 1 2 3 4 5 6 7 8 9 ঠিক আছে তো সিহঁতে কি কৰিব এই গুটেগিলাক পাৰ্টৰ এটা ফিউডাল লৰ্ড থাকিব এটা ফিউডাল লৰ্ড থাকিব এই ফিউডাল লৰ্ড বিলাকৰ ৰেসপন্সিবিলিটি হ'ব কি সিহঁতি এটা আৰ্মি মেইনটেইন কৰে সিহঁতি এটা পাৰ্টিকুলাৰ নাম্বাৰ অফ সোলজাৰ্ছ সিহঁতি মেইনটেইন কৰে এন্ড যেতিয়া ৰজাজনক লাগা হয় এই গুটে ফিউডাল লৰ্ড বিলাক মিলি পেলাই ক্যাপিটাললৈ আহি যায় নিজৰ আৰ্মিৰ লগত হেনেকে ৰজাবিলাকে আগতে আৰ্মি মেইনটেইন কৰিছিল কিন্তু এটো সিস্টেমৰ লগত প্ৰবলেমটো এটো হয় কি ফিউডাল লৰ্ড বিলাকে যেতিয়াই মন যায় ৰজাক ডাইৰেক্টলি চ্যালেঞ্জ কৰিব পাৰে হয়নে নহয় পাৰে নে নহয় যদি ক'ব পাৰে কি মই আপোনাৰ কথা নামানো মই নিজে ৰজা হয়নে নহয় সেইবিলাক এই প্ৰবলেমটো আহিছিল কিন্তু এটা কথাটো কি হৈ যায় যেতিয়ালৈকে এখন এজন পাৱাৰফুল ৰজা আছে যেতিয়ালৈকে এজন পাৱাৰফুল ৰজা সেন্টাৰত বহি আছে তেতিয়ালৈকে একো প্ৰবলেম নাই প্ৰবলেম তেতিয়া হৈ যায় যেকা উইক সাকসেসৰ্ছ ঠিক আছে যেকা এজন উইক ৰজা সেন্টাৰত বহে তেতিয়া এই ফিউডাল লৰ্ড বিলাকৰ উস্তাদিটো বেছি বাঢ়ি যায় যদি কয় কি এটা আমি এজনটো মক্কেল হয় মই ৰজা ঠিক আছে তো এই যোনটো প্ৰবলেম হয় এটো গুপ্তা পিৰিয়ডত বহুত বাঢ়িছিল বিকজ চন্দ্ৰগুপ্তা II মানে বিক্ৰমাদিত্যৰ পিছত যিমানবোৰ ৰজা আহিলে সিহঁতি ইমান এটা সাকসেসফুল বা ইমান এটা কেপেবল নাছিলে তো এই ফিউডাল লৰ্ডছ বিলাকৰ পাৱাৰটো বহুত বেছি বাঢ়ি যায় ঠিক আছে ফিউডাল হেৰিটো বহুত বেছি বাঢ়ি যায় সিহঁতি প্ৰপাৰলি আৰ্মি মেইনটেইন নকৰা হয় প্ৰপাৰলি ট্যাক্সেস নিদিয়া হয় হেতু কাৰণে গুপ্তা এম্পায়াৰ এখন এটা ডিক্লাইনৰ ফালে যায় তাৰ লগতে এটা বহুত ডাঙৰ কথা আছে দ্যাট ইজ invasions হ'ব ধৰে এটা কিয় invasion specifically of the Hunas invasion the Hun invasion বুলি কোৱা যায় Hunas বিলাক কি আছিল Hunas বিলাক এটা সেন্ট্রাল এশিয়ান ট্ৰাইব ঠিক আছে Hunas বিলাক কি হয় এটা সেন্ট্রাল এশিয়ান ট্ৰাইব Hunas বিলাকে ইনভেড কৰিছিল এইখিনি সময়ত ইনভেড কিয় কৰিছিল আমি অলৰেডি কাৰণটো চাগে মই ৰিপিট কৰিব নালাগে অলৰেডি জানে যদি যি শুনিছিল ইন্ডিয়াৰ কথা যদি সোনেকে চিৰিয়া ভাবিলে কি বহুত শুনাছে সোমাই গল সব আহিলে মক্কেল বিলাক ঠিক আছে তো
ইনভেড কিয় কৰিছিল তো মই আই গেছ মই ক'ব নালাগে আৰু তো ইনভেজনছ বহুত হৈছিলে উইক ৰুলাৰ বিলাকে ক'ৰ পৰা চম্ভালিব ইনভেজন ঠিক আছে দ্যাট ইজ ৱাই Gupta Empire also crumbles down and that is the end of the Gupta Empire and Vishnu Gupta is known as the last recognized ruler or the last recognized Gupta ruler. I hope I am clear till here. Gupta period ইয়ালৈকে clear সবৰে হৈছে নে নাই ঠিক আছে Gupta period I hope সবৰে ইয়ালৈকে clear হৈছে I hope সবৰে Gupta period ইয়ালৈকে properly clear হৈছে Clear? Okay. তো এতিয়া ইয়াৰ পিছত আমাৰ অকল এই আমি যোন টাইমলাইন পঢ়িছিলো আমি যোন টাইমলাইন পঢ়িছিলো তাত অকল এটা পোষ্ট গুপ্তা পিৰিয়ড থাকি গৈছে ঠিক আছে এটা পোষ্ট গুপ্তাৰ এটা ইম্পৰ্টেন্ট পাৰ্ট প্লে কৰে হৰ্ষবৰ্ধন ঠিক আছে বৰ্ধন এম্পায়াৰ তো সেইটো এতিয়া মই ষ্টাৰ্ট কৰো বহুত টাইম লাগি যাব তো লেটস ডু ইট ইন দ্য নেক্সট ক্লাছ ঠিক আছে লেটস ডু ইট ইন দ্য নেক্সট ক্লাছ তো তোমালোকে আমাৰ অলমোষ্ট এনচিয়েন্ট হিষ্ট্ৰী যোনটো টাইমলাইন এনচিয়েন্ট হিষ্ট্ৰী যিমানখিনি চিলেবাছ আছে ইটছ অলমোষ্ট 80% ইটছ কমপ্লিট ঠিক আছে অলপমান বাকী আছে উইল কভাৰ ইট ইন দ্য নেক্সট ক্লাছ তো এনচিয়েন্ট হিষ্ট্ৰী লাষ্ট ক্লাছ হ'ব ঠিক আছে তো অলপমান তোমালোকে কমেন্টছত দিয়া কি হাউ ডিড ইউ লাইক ষ্টাডিং এনচিয়েন্ট হিষ্ট্ৰী আমাৰ অলমোষ্ট শেষ হ'ব হৈছে এনচিয়েন্ট হিষ্ট্ৰী হয়নে নহয় তোমালোকে মোক কোৱা কি তোমালোকৰ কেনেকুৱা লাগিলে ইমান ক্লাছ কৰি পেলাই ফাৰ্ষ্ট ক্লাছত আমি ষ্টাৰ্ট কৰিছিলো এনচিয়েন্ট হিষ্ট্ৰী হাউ ডিড ইউ লাইক এনচিয়েন্ট বহুতে ভাবে এনচিয়েন্ট হিষ্ট্ৰী ইজ এ বৰিং সাবজেক্ট এতিয়া মোক তোমালোকে কোৱা কি মই এটলিষ্ট তোমালোকৰ হিষ্ট্ৰী যোনটো নোশ্যন হয় অলপমান বদলাব পাৰিছো নে নাই পৰা was I successful কি মোৰ যোনটো এটেম্প্ট আছিল এই হিষ্ট্ৰীটো তোমালোকক যাতে ভাল কৰি দিওঁ বিকজ হিষ্ট্ৰী পৰা বহুত বস্তু আমি শিকিব পাৰোঁ তে সেইটো অলপমান ছাকচেছফুল হ'ল নে নাই তোমালোকে ক্লাছবিলাক কৰি কেনেকৈ পালা অলপমান এটা মোক কমেণ্টছত ফিডবেক দিয়া ইয়াৰ পিছৰ যিমানখিনি বস্তু আছে সেইখিনি উইল কণ্টিনিউ ইন দ্য নেক্সট ক্লাছ ঠিক আছে What about the social issues of the Gupta period? সেইখিনি বস্তু একেলগে পোষ্ট গুপ্তাৰ লগতে আমি social issues খিনি গুপ্তাৰ ইকনমি খিনি গুপ্তাৰ সেই বস্তুখিনি আমি একেলগে নেক্সট ক্লাছত ডিছকাশ্যন কৰিম ঠিক আছে এটা সোমালে বহুত দেৰি হৈ যাব সেইখিনি বস্তুত তোমালোকে মোক এটা জাস্ট এটা হেৰি দিয়া কি আমাৰ হিষ্ট্ৰী পঢ়োতে তোমালোকৰ কেনেকুৱা লাগিলে হিষ্ট্ৰী পঢ়ি তোমালোকৰ এতিয়া কেনেকুৱা লাগিলে স্যাৰ আইআৰ ক্লাছ ল'ব IR ক্লাছ পালেতো মই বহুতে ভাল পাওঁ তোমালোকৰ লগত ঠিক আছে ওৱান অফ মাই ফেভৰেট সাবজেক্টস টু টিচ ঠিক আছে ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ ঠিক আছে ওৱান অফ মাই ফেভৰেট সাবজেক্টস টু টিচ হিষ্ট্ৰী ইজ অলসো ওৱান অফ মাই ফেভৰেট সাবজেক্টস অবভিয়াছলি বাট ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ ইজ এ সাবজেক্ট ইজ ভেৰি ক্লোজ টু মাই হাৰ্ট ঠিক আছে বহুত ভাল পাওঁ মই ইন্টাৰনেশ্যনেল ৰিলেশ্যনছ চাই পেলাই Thank you everyone for your comments. Great experience. Thank you everyone. মোৰ সিম্পল ইচ্ছাটো কি হয় কি তোমালোকে বহুত স্মাৰ্টলি ঠিক আছে যাতে তোমালোকে বহুত কম টাইমত বেছি বস্তু পঢ়িব পাৰা এণ্ড সদায় মই এটা বস্তু কম এই কনচেপচুৱেলি পঢ়িবা যি বস্তু পঢ়া সোমাই যাবা সেইটো ঠিক আছে সব সাবজেক্ট এতিয়া মইতো অকল হিষ্ট্ৰী পঢ়াইছো তোমালোকক ঠিক আছে আমাৰ সব টিচাৰ্ছে এইটোৱে এইম কৰে কি তোমালোকক ইণ্টাৰেষ্টিং কেনেকৈ বনাব পাৰি এটা সাবজেক্ট এতিয়া হিষ্ট্ৰী যেনেকৈ ইণ্টাৰেষ্টিং বনাব পাৰি কেনেকৈ সব সাবজেক্ট ইণ্টাৰেষ্টিং বনাব পাৰি
ওকে তো আমাৰ পটককে নেট কানেকশনটো গুচি গৈছিল নেটৰ এটা ইস্যু হৈছিলে থ্যাংক ইউ এভৰিওয়ান ফৰ ওয়েটিং ঠিক আছে Sir, please take IR medieval period Assam history and art and culture. ঠিক আছে সো ইমানখিনি তো আমাৰ অলৰেডি আৰু ফেকাল্টিজ আছে যোনে সবখিনি তোমালোকৰ কাৰণে কৰিব they will make it similarly interesting for you ঠিক আছে সব ফেকাল্টি নিজৰ এটা পঢ়োৱা ষ্টাইল আছে everyone is trying to make it simplify কৰি পেলাই তোমালোকক কেনেকৈ ইন্টাৰেষ্টিং বনাব পাৰে সবে ট্ৰাই কৰি আছে medieval history তোমালোকৰ ধন ছাৰে ল'ব ধন ছাৰৰ অলৰেডি তোমালোকে মডাৰ্ন হিষ্ট্ৰী ক্লাছ কৰিছে ধন ছাৰে medieval history ল'ব I will again take your art and culture part ঠিক আছে art and culture মই আকৌ আহিম ancient history এখৰ পিছত art and culture মই আকৌ লগ পাম তোমালোকৰ লগত ঠিক আছে তাৰ লগত মই যদি পাৰো তোমালোকৰ লগত ইন্টাৰনেশ্যনেল ৰিলেশনছৰ ক্লাছখিনি মই তোমালোকৰ লগত কৰিব কাৰণে ট্ৰাই কৰিম ঠিক আছে মই যিমানখিনি পাৰো তোমালোকৰ লগত নলেজ শ্বেয়াৰ কৰিব কাৰণে ট্ৰাই কৰিম এই প্ৰিলিমছ ক্ৰাশ কোৰ্সটো বহুত ইম্পৰ্টেন্ট হয় তোমালোকৰ কাৰণে মোৰ কাৰণেও ঠিক আছে মই যাতে তোমালোকক নলেজখিনি দি যাব পাৰো ঠিক আছে তাৰ লগতে I want everyone to please give a good comment ইয়াতে তোমালোকে সব এটা ভাল কমেন্ট দি দিয়া এটা লাইক কৰি প্লিজ লাইক এটা কৰি দিবা ঠিক আছে প্লিজ এটা লাইক কৰি দিবা and আমি নেক্সট ক্লাছত গোটেইখিনি বস্তু কন্টিনিউ কৰিম thank you everyone and good night